হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ কিছুমান প্ৰশ্ন এই ভিডিঅ'টিত সলভ কৰিম প্ৰথম প্ৰশ্নটি হ'ল which of the following is not a task of philosophy তলৰ কোনটো কাৰ্য ফিলছফিৰ নহয় স্পেকুলেশ্যন ডেছক্ৰিপশ্যন এণ্ড এনালাইচিছ প্ৰেছক্ৰিপশ্যন অবজাৰভেশ্যন শুদ্ধ উত্তৰ হ'ব প্ৰেছক্ৰিপশ্যন ফিলছফিয়ে নিদিয়ে বা নকৰে নেক্সট which of the following is not a unique feature of education envisaged by Swami Vivekananda তলৰ কোনটো এটা ইউনিক বৈশিষ্ট্য শিক্ষাৰ নহয় বিবেকানন্দৰ মতে কাল্টিভেশ্যন অফ হাৰ্ট এণ্ড ফিজিকেল ষ্ট্ৰেংথ ৰেচিডেঞ্চিয়েল প্ৰগ্ৰাম অফ এডুকেশ্যন ইণ্টেলিজেণ্ট প্ৰডাক্টিভ মেনুৱেল লেবাৰ ইম্পৰ্টেঞ্চ অফ কনচেনট্ৰেশ্যনছ শুদ্ধ উত্তৰ ৰেচিডেঞ্চিয়েল প্ৰগ্ৰাম অফ এডুকেশ্যন তেওঁৰ মতে এইটো শিক্ষাৰ এটা বৈশিষ্ট্য নহয় নেক্সট ইনটুইটিভ নলেজ ইজ এটেইন থ্ৰু what ইনটুইটিভ নলেজ কিহৰ দ্বাৰা আমি প্ৰাপ্ত কৰিব পাৰোঁ এক্সটাৰ্নেল এক্সপিৰিয়েঞ্চেছ ইণ্টাৰনেল এক্সপিৰিয়েঞ্চেছ both internal and external experiences নে neither internal or external experiences দুটাই both internal and external experiences next the child is an integral part of the ultimate universe is the point of view of whom শিশু যে আল্টিমেট পাৰ্ট হয় ইউনিভাৰ্ছৰ এইটো কোনে তেনেকুৱা কথা কয় ৰিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম আইডিয়েলিজমে কয় এইটো নেক্সট which of the following is not a suited connotation for equality of educational opportunity তলৰ কোনটো লাইনে ইকুৱেলিটি অফ এডুকেশ্যনেল অপৰচুনিটিক মানে গ্ৰহণ নকৰে A policy of open access to education to all, equitable rationing and distribution of available resources to all, equalization of educational attainment by providing resources in favor of less able and less motivated group, investing more funds on education. Investing more funds on education. I don't know. Next, learning in communion with nature was propagated by whom? Learning in communion with nature কোনে propagate কৰিছিল স্বামী বিবেকানন্দ শ্ৰী অৰবিন্দ ৰবীন্দ্ৰনাথ টেগৰ মহাত্মা গান্ধী শুদ্ধ উত্তৰ ৰবীন্দ্ৰনাথ টেগৰ নেক্সট দ্য ফাউণ্ডাৰ অফ প্ৰেগমেটিজম ৱাজ হুম প্ৰেগমেটিজমৰ ফাউণ্ডাৰ কোন আছিল প্ৰতিষ্ঠাপক জন ডিভি উইলিয়াম জেমছ কিলপেট্ৰিক চাৰ্লছ চেণ্ডাৰ্ছ পিয়াৰ্ছ শুদ্ধ উত্তৰ নেক্সট ৰুছোজ কনচেপশ্যন অফ ফ্ৰীডম ৱাজ নট একচেপ্টেড বাই হোম ৰুছোৱে যে কৈছিলে যে ফ্ৰীডম থাকিব লাগে বা ফ্ৰীডম জৰুৰী বা ফ্ৰীডম এইটো হয় সেইটো কোনো গ্ৰহণ কৰা নাছিল কোনে পেষ্টলাজি জি পল চৰ্টে জা পল বুলি কয় নেকি পলো ফ্ৰেৰী জন ডিভিয়ে সেইটো গ্ৰহণ কৰা নাছিল নেক্সট ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ ৱাজ প্ৰপাগেটেড বাই হোম ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ কোনে মানে আগবঢ়াইছিল বা কোনে এইটো মানিছিল প্ৰপাগেট কৰিছিল এক্সিষ্টেঞ্চিয়েলিষ্ট প্ৰেগমেটিষ্ট নেচুৰেলিষ্টে নেক্সট দ্য স্কুল অফ ফিলছফি উইচ আপহোল্ডছ দ্য প্ৰাইমেচি অফ মাইণ্ড অভাৰ মেটাৰ ইজ দ্য স্কুল অফ ফিলছফি যিটোৱে মাইণ্ড অভাৰ মেটাৰক মানে খুব বেছি গুৰুত্ব দিয়ে সেইটো কোনে দিয়ে এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম প্ৰেগমেটিজম আইডিয়েলিজম Next, the teacher is very much concerned with epistemology because his aim is to promote. যদি এজন শিক্ষকে epistemologyত বেছি গুৰুত্ব দিছে তেতিয়াহ'লে তেওঁ কি প্ৰমোট কৰিব বিচাৰিছে ভেলিউজ ট্ৰুথ নলেজ স্কিল তেওঁ নলেজটো মানে বঢ়াব বিচাৰিছে নেক্সট which school of philosophy maintains that the universe is an expression of intelligence and will কোনটো তলৰ স্কুল অফ ফিলছফিয়ে এইটো কথা মানে যে ইউনিভাৰ্ছটো হৈছে এটা এক্সপ্ৰেছন ইণ্টেলিজেঞ্চ আৰু উইলৰ প্ৰেগমেটিজম ৰিয়েলিজম আইডিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম এইটো কয় নেক্সট এডুকেশ্যন একৰ্ডিং টু ইণ্টাৰেষ্ট ৰাদাৰ দেন কাষ্ট ক্ৰিড ৰেচ অৰ ৰিলিজন ৱাজ প্ৰপাগেটেড বাই হোম শিক্ষাটো মানুহৰ ইণ্টাৰেষ্টৰ লগত বেছি থাকিব লাগে এইটো ধৰ্ম জাতি
এইবোৰ লগত ইমান থাকিব নালাগে কোনে কৈছিলে বেদান্তিক এডুকেশ্যন ইছলামিক জেইনিষ্টিক বুদ্ধিষ্টিক এডুকেশ্যনে কৈছিলে নেক্সট দ্য মেজৰ কনষ্ট্ৰেইণ্ট অফ ছ'চিয়েল চেঞ্জ ইজ হোৱাট ছ'চিয়েল চেঞ্জ নোহোৱাৰ প্ৰধান কাৰণটো কি কাষ্ট এডুকেশ্যন ৰিলিজন পভাৰ্টি এইটো হৈছে কাষ্ট মই এইটো জাতি মই সেইটো জাতি মই ডাঙৰ জাতি মই সৰু জাতি আপোনাৰ জাতি এই জাতিৰ ঘৰত মই খাবলৈ নাপায় শুবলৈ নাপায় এইবোৰ বহুত বেছি আমাৰ ইয়াত কমিছে লাহে লাহে নেক্সট modernization of educational programs has posed many issues in the society modernization of educational program ইয়াৰ বাবে society বহুতখিনি ইস্যু হৈছে তলৰ কোনটো হেতু নহয় increasing numbers of crimes in teenagers increasing number of suicides in students misuse of media by youngsters reduced status of teachers বাকিখিনি কিন্তু হৈছে বা হৈ আছে next analysis of the sociological processes involved in the educational institutions could be known as what social foundation of education ne sociology of education ne education sociology ne social science of education sociology of education শুদ্ধ উত্তৰ according to Talcott person social change deals with what Talcott personৰ মতে social change কিহৰ লগত জড়িত spiritual upliftment economic upliftment cultural revolution functional needs of the society শুদ্ধ উত্তৰ caste system can create caste system কি সৃষ্টি কৰিব পাৰে closed society সৃষ্টি কৰিব পাৰে changing society dead society open society শুদ্ধ উত্তৰ closed society মানে বন্ধ আৰু তাত আৰু বেলেগ মানুহ সোমাব নোৱাৰে ভাৰতবৰ্ষত বহুত বেছি নেপালতো আছে কাষ্ট সিস্টেম কমিছে এতিয়া বহুত কমিছে কমিব লাগে আৰু শিক্ষিত মানুহেতো আৰু কমাব লাগে মানে এইবোৰটো কোনো কথাই নহয় চাবলৈ গ'লে হ'ব যে মই ইয়াৰ বিষয়ে লেকচাৰ নিদিওঁ আৰু নেক্সট it is often complained that there is a brain drain in our country the implication is that আমাৰ ভাৰতবৰ্ষত আমি প্ৰায় শুনো যে ব্ৰেইন ড্ৰেইন হৈছে গতিকে ইয়াৰ মানে ফলাফলটো কি হ'ব the brains of educated person are being washed in unnecessary pursuits students brains are burdened with education unnecessarily education today is creating strain to the brains of student educated and capable people are seeking jobs in other countries for better opportunities and economic benefits তাৰ মানে আমাৰ ডিটো শুদ্ধ হ'ব শিক্ষিত ব্যক্তি যাৰ মানে দক্ষতা আছে প্ৰতিভা আছে তেওঁ বিভিন্ন কাৰণত আমাৰ ভাৰতবৰ্ষত বা আমাৰ দেশত সুবিধাবোৰ নোপোৱাৰ বাবে বিদেশলৈ গমন কৰে হিমানে নেক্সট some sociologists have given importance to the functioning factors of social interaction these factors are concerned with what কিছুমান sociologist social interactionৰ কিছুমান মানে কাৰ্যক গুৰুত্ব দিয়ে মানে হেতু কিহৰ লগত জড়িত the proximity and similarity of the societies the purpose and common facts of societies the needs and past experiences of the societies goodness common cause and economy of the societies শুদ্ধ উত্তৰ the needs and past experiences of the societies next প্ৰশ্ন national reconstruction in any country should be based on what national reconstruction যদি হয় যিকোনো দেশত এটা কিহৰ ওপৰত ভিত্তি কৰিব লাগে improvement of adjustability and adaptability of people familiarizing the children with the nation's culture and philosophy weeding out the unsocial and unscientific practices at the top level developing ambitious outlooks among administrators familiarizing the children with the nation's culture and philosophy এটো কৰিব লাগে মানে চিলড্ৰেনক নিজৰ দেশৰ কালচাৰ আৰু ফিলসফি বিষয়ে ক'ব লাগে শিকাব লাগে next which of the following is not an attribute of culture তলৰ কোনটো কালচাৰৰ পাৰ্ট নহয় shared transmittable innate learned innate to নহয় ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ বাবে পেডাগজি সিলেবাছৰ পৰা বহুকেটা প্ৰশ্ন ইতিমধ্যে আমি ডিসকাস কৰিছো আৰু যোৱা কিছু ভিডিও মই বিশেষকৈ প্ৰাধান্য দিছিলো নতুন শিক্ষা নীতি আৰু এই ভিডিওটি হ'ব আজি নতুন শিক্ষা নীতিৰ লগত জড়িত অন্তিম ভিডিও ইয়াত আমি অকল নতুন শিক্ষা নীতিয়ে নহয় শিক্ষা নীতি ভাৰতে যেতিয়া স্বাধীনতা লাভ কৰিলে ভাৰতবৰ্ষই তেতিয়াৰ পৰা কি শিক্ষা নীতি আহিল
তাৰ লগত জড়িত বিশেষ গুৰুত্বপূৰ্ণ কথাসমূহ ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া when the first national policy on education NPE was promulgated পোন প্ৰথমবাৰৰ বাবে স্বাধীনতাৰ পিছত ৰাষ্ট্ৰীয় শিক্ষানীতি ভাৰতত আনিছিল হেতু কোনজন প্ৰাইম মিনিষ্টাৰৰ শাসনকালত আনিছিল ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী নৰেন্দ্ৰ মোদী অটল বিহাৰী বাজপেয়ী শুদ্ধ উত্তৰটো হ'ব ইন্দিৰা গান্ধী Next, in which year was the second national policy on education introduced? কোন চনত দ্বিতীয় ৰাষ্ট্ৰীয় শিক্ষা নীতি অনা হৈছিল 1968, 86, 2000, 2020 শুদ্ধ উত্তৰ হ'ব 1986 Next প্ৰশ্ন What is the primary focus of the national policy on education? National policy on education মানে ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ primary focus to কি হয় economic growth promoting and regulating education নে urban development নে agricultural policy শুদ্ধ উত্তৰ হ'ব promoting and regulating education next question which prime minister introduced the third national policy on education তৃতীয় ৰাষ্ট্ৰীয় শিক্ষা নীতি কোনজন প্ৰধানমন্ত্ৰীয়ে ইন্ট্ৰোডিউস কৰিছিল মনমোহন সিং অটল বিহাৰী বাজপেয়ী ৰাজীৱ গান্ধী নৰেন্দ্ৰ মোদী শুদ্ধ উত্তৰ হ'ব এয়া 2020 চনৰ নৰেন্দ্ৰ মোদী Next, which aspect of education does the NPE cover? NPE শিক্ষাৰ কি দিশটোক বৰ বেছিকৈ গুৰুত্ব দিয়ে? Only higher education, only elementary education, elementary to higher education, vocational training only. শুদ্ধ উত্তৰ হ'ব elementary to higher education মানে LP স্কুলৰ পৰা হাই স্কুল Next, high school নহয় উচ্চ শিক্ষা মানে ইউনিভাৰ্সিটি ৰিসাৰ্চলৈকে আৰু Next, which of the following statements is true regarding the NPE? তলৰ কোনটো উক্তি নতুন শিক্ষা নীতিৰ লগত নতুন বা ৰাষ্ট্ৰীয় শিক্ষা নীতি লগত জড়িত It focuses only in urban education. It was last revised in 2020. It does not address rural education. It was first introduced in 2000. শুদ্ধ উত্তৰ হ'ব It was last revised in 2020. Next, what was the main aim of the first NPE in 1968? প্ৰথম national policy on education 1968 আনিছিলে আমি জানো সকলোৱে ইয়াৰ মুখ্য উদ্দেশ্যটো কি আছিল to promote vocational education to nationalize all schools to provide free and compulsory education নে to establish private universities শুদ্ধ উত্তৰ হ'ব to provide free and compulsory education মুক্ত শিক্ষা আৰু বাধ্যতামূলক শিক্ষাত গুৰুত্ব দিছিল Next, which of the following was a significant change in the national policy on education 2020 এটা ন্যাশনাল হবে এটা নিউ হ'ব NPA 2020 আটাইতকৈ বেলেগ ধৰণৰ যেটো পৰিৱৰ্তন আনিছে বা গুৰুত্বপূৰ্ণ হেয়া কি abolishing all private schools introducing the national education technology forum making all education in Indian languages removing higher education institutions শুদ্ধ উত্তৰটো হ'ব আমাৰ বাবে introducing the national educational technology forum Next, who was India's first minister of education? ভাৰতৰ প্ৰথম শিক্ষা মন্ত্ৰী কোন আছিল? জৱাহৰলাল নেহৰু, মৌলানা আবুল কালাম আজাদ, ৰাজীৱ গান্ধী নে এছ ৰাধাকৃষ্ণন? শুদ্ধ উত্তৰ হ'ব মৌলানা আবুল কালাম আজাদ. Next, what was the vision of মৌলানা আবুল কালাম আজাদ for education in India? ভাৰতৰ প্ৰথমজন শিক্ষা মন্ত্ৰীৰ শিক্ষাক লৈ কি সপোন বা ভিজন আছিল? Private educational institutions only, strong central government control with a uniform educational system, decentralized education system, ne education only for urban areas. শুদ্ধ উত্তৰ হ'ব strong central government control, কেন্দ্ৰীয় চৰকাৰে নিয়ন্ত্ৰণত ৰাখিব দকৈ with a uniform educational system. আৰু সবতে মানে ইউনিফৰ্ম শিক্ষা ব্যৱস্থাটো হ'ব লাগে. Next, which commission was established by the Union government to modernize India's education system in the 1960s? তলৰ কোনটো কমিশনক ইউনিয়ন গভৰ্ণমেণ্টে এই দায়িত্ব দিছিল যে ভাৰতীয়
শিক্ষা ব্যৱস্থাক আধুনিকীকৰণ কৰিব লাগে 1960 চনত মানে 60ৰ সময়ছোৱাত শুদ্ধ উত্তৰ কি হ'ব ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন কোঠাৰী কমিশ্যন সেকেন্ডাৰী এডুকেশ্যন কমিশ্যন নে অল অফ দ্য এবভ গোটেইকেইটা ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যনো হয় কোঠাৰী কমিশ্যনো হয় সেকেন্ডাৰী এডুকেশ্যন কমিশ্যনো হয় এয়া চাগে আপোনালোকে জানে নেক্সট what significant educational institution did the Nehru government help establish নেহেৰু গভৰ্ণমেণ্টে তলৰ কোনটো গুৰুত্বপূৰ্ণ শিক্ষানুষ্ঠানৰ আৰম্ভণি কৰিছিল ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি IITs নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং NCERT নেশ্যনেল বৰ্ড অফ এডুকেশ্যন নে চেণ্ট্ৰেল ইনষ্টিটিউট অফ এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি IIT এইটো নেহেৰু চৰকাৰৰ সময়ত কৰা নেক্সট What year was the National Council of Educational Research and Training NCERT established? NCERT কেতিয়া establish কৰা হয় 1948, 52, 61 নে 66 শুদ্ধ উত্তৰ হ'ব 1961 Next, which resolution was adopted by Jawaharlal Nehru's government to promote scientific education? তলৰ কোনটো resolution গভৰ্ণমেণ্টে লৈছিল নেহেৰু কালত যাতে আমাৰ বৈজ্ঞানিক যেটো শিক্ষা তাক প্ৰমোট কৰিব পাৰে resolution on education reform resolution on scientific policy national policy on education নে resolution on vocational education শুদ্ধ উত্তৰ হ'ব resolution on scientific policy তাৰ ওপৰত What was the primary role of the University Grants Commission UGCৰ মুখ্য ভূমিকাটো কি আছিল to promote vocational education, to provide grants to universities and colleges, to establish new universities, to implement primary education policies. শুদ্ধ উত্তৰ হ'ব to provide grants to universities and colleges. Next, what was one of the main focuses of the educational commissions established after independence? শিক্ষা কমিশ্যন শিক্ষাৰ লগত জড়িত কমিশ্যন বিভিন্ন চৰকাৰে আনিছিল স্বাধীনতাৰ পিছত তাৰ মেইন ফোকাসটো কি আছিল to abolish all forms of traditional education to promote education in rural areas only to address the problems of illiteracy in both rural and urban India to privatize all educational institutions শুদ্ধ উত্তৰ হ'ব to address the problems of illiteracy in both rural and urban areas টাউন আৰু চহৰ দুয়োটা জায়গাতেই বহুত সমস্যা আছিল ইলিটাৰেচিৰ তাক হেতু ঠিক কৰা ওকে গতিকে ইয়াতে আমাৰ বহুকেইটা প্ৰশ্ন হ'ল আৰু কেইটামান আছে which prime minister announced the first national policy on education in 1968 কোনজন প্ৰাইম মিনিষ্টাৰে 1968 ত নেশ্যনেল পলিচি অন এডুকেশ্যন আনিছিল ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী জৱাহৰলাল নেহেৰু অটল বিহাৰী বাজপেয়ী এটো আমি কৰিছিলো ইন্দিৰা গান্ধী What was the primary aim of the NP in 1968? 1968 NP ৰ মুখ্য গোলটো কি আছিল ডাইৰেক্ট উত্তৰলে যাম to achieve national integration and greater cultural and economic development যাতে national integration achieve কৰিব পাৰে আৰু greater cultural আৰু economic development হয় Next প্ৰশ্ন according to NP 1968 what age group was mandated to receive compulsory education 1968 ৰ শিক্ষানীতিৰ মতে তলৰ কোনটো এজ গ্ৰুপক বাধ্যতামূলক কৰিছিল যে এই সকলে শিক্ষা কিন্তু বাধ্যতামূলকভাৱে ল'বই লাগিব up to age of 10 12 14 16 up to the age of 14 14 বছৰ লাগে Next what was three language formula proposed in the NPE 1968 নতুন শিক্ষানীতি 2020 টো থ্ৰী ল্যাঙ্গুৱেজ ফৰ্মুলা কথা কৈছে কিন্তু এয়া 1968 ৰ পৰা অহা এটো মানে এতিয়াৰ কথা নহয় গতিকে ইয়াৰ মানেনো কি হিন্দী উৰ্দু এণ্ড ইংলিছ the official state language in Hindi Sanskrit Tamil and English Hindi Bengali and Punjabi শুদ্ধ উত্তৰ English the official state language and Hindi Next why was language education emphasized in the NP 1968 NP 1968 ত ভাষা শিক্ষা কিয় গুৰুত্ব দিছিল to increase the number of English speakers to bridge the gap between the intelligentsia and the masses
to promote regional languages only, to replace Hindi with English. শুদ্ধ উত্তৰ হ'ব to bridge the gap between the intelligentsia and the masses, যাতে intelligentsia আৰু mass ইয়াৰ মাজত গেপটো কমাব পাৰে। ইণ্টেলিজেন্সিয়া মানে যিসকল অলপ শিক্ষিত, যাৰ অলপ নলেজ আছে, মাছ মানে সাধাৰণ জনতা। নেক্সট, হোৱাট ডিড দ্য NP in 1968 propose regarding education spending? NP in 1968 বাজেটৰ কিমান পইচা শিক্ষাত দিব লাগে বুলি কৈছে? It should decrease to 3% of national income. It should remain the same as before. It should increase to 6% of national income. It should be focused solely on higher education. It should increase to 6% of national income বুলি কৈছে। খুব কম, 6% বহুত কম। যদি আমি আমাৰ বাজেটৰ যদি more than 20% ব্যৱহাৰ কৰি দিওঁ, আমাৰ শিক্ষা ব্যৱস্থাত কিন্তু বহুতখিনি চেঞ্জ আহি যাব। এতিয়া ডেভেলপ কাউণ্ট্ৰিবোৰেতো বহুত ইউজ কৰে, 20, 30 তেনেকুৱা তেওঁলোকৰ। বাৰু নেক্সট, হোৱাট কণ্ট্ৰভাৰ্চিয়েল লেংগুৱেজ পলিচি ৱাজ ছাপৰ্টেড বাই দ্য NP in 1968? NP in 1968 তলৰ কোনো কণ্ট্ৰভাৰ্চিয়েল লেংগুৱেজ পলিচিক ছাপৰ্ট কৰিছিল? এবলিচিং অল ৰিজনেল লেংগুৱেজেছ, encouraging the uniform use of Hindi as a national language, making English the sole medium of instruction, promoting the exclusive use of Sanskrit. শুদ্ধ উত্তৰ হ'ব encouraging the uniform use of Hindi as a national language. হিন্দীক ৰাষ্ট্ৰীয় ভাষা হিচাপে ল'ব দিছিলে, কিন্তু মানুহে নল'লে সেইটো। Next, which ancient language was emphasized in the NP 1968 as part of India's culture and heritage? তলৰ কোনটো পুৰণি ভাষাক ভাৰতৰ কালচাৰ আৰু হেৰিটেজৰ পাৰ্ট বুলি ইয়াক গুৰুত্ব দিব দিছিলে NP 1968? তামিল, বেংগালী, সংস্কৃত, উৰ্দু। সংস্কৃত শুদ্ধ উত্তৰ। Which Prime Minister introduced the National Policy on Education in 1986? 1986 NPE কোনে আনিছিল? ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, অটল বিহাৰী বাজপেয়ী, মনমোহন সিং। এয়া আনিছিলে ৰাজীৱ গান্ধী। ৰাজীৱ গান্ধীয়ে বহুতখিনি কাম কৰিছিলে, খালি তেওঁ অকাল মৃত্যু হ'ল। তেওঁ কম্পিউটাৰ যিটো ৰিভলিউশ্যন তেওঁৰ দ্বাৰাই আহা বুলি কয় ভাৰতবৰ্ষত। নেক্সট, হোৱাট ৱাজ এ কি ফ'কাছ অফ দ্য NP in 1986? 1986 কি ফ'কাছটো কি আছিল, মানে মেইন হেডৰ ফ'কাছটো কি আছিলে? প্ৰমোটিং অনলি টেকনিকেল এডুকেশ্যন, ৰিমুভেল অফ ডিছপেৰিটিজ এণ্ড ইকুৱেলাইজিং এডুকেশ্যনেল অপৰচুনিটিজ, এবলিচিং অল ফৰ্মছ অফ পাব্লিক এডুকেশ্যন, এষ্টাব্লিছিং এক্সক্লুচিভ স্কুলছ ফৰ দ্য ইলিট। শুদ্ধ উত্তৰ হ'ব ৰিমুভেল অফ ডিছপেৰিটিজ এণ্ড ইকুৱেলাইজিং এডুকেশ্যনেল অপৰচুনিটিজ। বুজি পালে? ডিছপেৰিটিজ মানে যাতে ভেদভাৱ নহয়, ইকুৱেল হয় চবেই, সেইটো আৰু। নেক্সট, উইচ গ্ৰুপ ৱেৰ স্পেচিফিকেলি টাৰ্গেটেড ফৰ এডুকেশ্যনেল অপৰচুনিটিজ ইন দ্য NP in 1986? NP in 1986 তলৰ কোনটো এডুকেশ্যনেল অপৰচুনিটিক মানে ল'বৰ বাবে স্পেচিফিকেলি টাৰ্গেট কৰা হৈছিল? অনলি আৰ্বান ষ্টুডেণ্টছ, উইমেন, স্কেজুল ট্ৰাইবছ, ST এণ্ড স্কেজুল কাষ্ট, SC, ফৰেন ষ্টুডেণ্টছ, অনলি ইকনমিকেলি এডভান্টেজ গ্ৰুপছ। শুদ্ধ উত্তৰ উইমেন, স্কেডুল ট্ৰাইবছ, ST and scheduled caste, SC. Next, what initiative was launched to promote primary education in the NP in 1986? 1986 যিটো নতুন মানে ৰাষ্ট্ৰীয় শিক্ষা নীতি, সেয়া প্ৰাইমেৰী শিক্ষাত কি ইনিচিয়েটিভ লোৱা হৈছিল? অপাৰেশ্যন এডুকেশ্যন, অপাৰেশ্যন ব্লেকবোৰ্ড, অপাৰেশ্যন লিটাৰেচি, অপাৰেশ্যন স্কুলিং। অপাৰেশ্যন ব্লেকবোৰ্ড শুদ্ধ উত্তৰ। নেক্সট, হোৱাট এপ্ৰ'চ ডিড দ্য NP in 1986 এম্ফেচাইজ ইন প্ৰাইমেৰী এডুকেশ্যন? NP in 1986 প্ৰাইমেৰী এডুকেশ্যনত কি কথা গুৰুত্ব দিছিল? টিচাৰ চেণ্টাৰ্ড এপ্ৰ'চ, চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ, এডাল্ট এডুকেশ্যন এপ্ৰ'চ, কমিউনিটি ড্ৰিভেন এপ্ৰ'চ। শুদ্ধ উত্তৰ চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ আছিল। What was the Indira Gandhi National Open University established for? Indira Gandhi National Open University মানে IGNOU কিয় এষ্টাব্লিছ কৰা হ'ল? Promoting technical education only, expanding the open university system, focusing solely on primary education, providing scholarship only. শুদ্ধ উত্তৰ expanding the open university system. Next, what model was proposed in the NP 1986 to promote grassroots development? একেবাৰে তলৰ লেভেলত যাতে শিক্ষাৰ ডেভেলপ হয় তাৰ বাবে NP 1986 কি প্ৰপ'জ কৰিছিল? আৰ্বান ইউনিভাৰ্চিটি মডেল, ৰুৰেল ইউনিভাৰ্চিটি মডেল, ইণ্টাৰনেশ্যনেল ইউনিভাৰ্চিটি মডেল নে চেণ্ট্ৰেল ইউনিভাৰ্চিটি মডেল? এইটো হ'ব ৰুৰেল ইউনিভাৰ্চিটি মডেল। নেক্সট, হোৱাট ৱাজ দ্য এক্সপেক্টেড এডুকেশ্যন এক্সপেণ্ডিচাৰ এজ এ পাৰ্চেণ্টেজ অফ GDP একৰ্ডিং টু NP 1986? কিমান পইচা খৰচ কৰিব লাগে বুলি কৈছিলে বাজেটৰ 1986ত NPE GDPৰ
3, 4 নে 5 নে 6% বুলি কৈছিল. Which government modified the 1986 National Policy on Education in 1982? তলৰ কোনটো চৰকাৰে 1986 ৰাষ্ট্ৰীয় শিক্ষা নীতিক 1992 মডিফাই কৰিছিল? ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট, ৰাজীৱ গান্ধী গভৰ্ণমেণ্ট, PV নৰসিম্হা ৰাও গভৰ্ণমেণ্ট, মনমোহন সিং গভৰ্ণমেণ্ট. উত্তৰ PV নৰসিম্হা ৰাও গভৰ্ণমেণ্ট আছিল. Next, what significant action was proposed in the program of action POA? কেনেকুৱা ধৰণৰ একশ্যন লোৱা হৈছিল বা মানে প্ৰপ'জ কৰা হৈছিল প্ৰগ্ৰাম অফ একশ্যন POA 1992 যিটো নতুন মানে ৰাষ্ট্ৰীয় শিক্ষা নীতি 1986কে মডিফাই কৰিছিল. এষ্টাব্লিছিং প্ৰাইভেট ইউনিভাৰ্চিটিজ, কণ্ডাক্টিং এ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ প্ৰফেশ্যনেল এণ্ড টেকনিকেল প্ৰগ্ৰামছ, এবলিছিং অল এণ্ট্ৰেন্স এক্সামিনেশ্যনছ নে ফ'কাছিং ছ'লি অন প্ৰাইমেৰী এডুকেশ্যন? শুদ্ধ উত্তৰ কণ্ডাক্টিং এ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ প্ৰফেশ্যনেল এণ্ড টেকনিকেল প্ৰগ্ৰাম, সেইটো কৰা হৈছিল. বৰ ভাল কথা আৰু তাৰ ফলাফল আমি এতিয়া পাই আছোঁ. কণ্ডাক্টিং এ কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন যাতে প্ৰফেশ্যনেল আৰু টেকনিকেল প্ৰগ্ৰামৰ বাবে এটা পৰীক্ষা পতা হয়. নেক্সট, হোৱাট ৱাজ দ্য পাৰ্পজ অফ দ্য কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন প্ৰপ'জ ইন 1992? 1992ত কমন এণ্ট্ৰেন্স এক্সাম প্ৰপ'জ কৰাৰ মূল উদ্দেশ্যটো কি আছিল? টু ইনক্ৰিজ দ্য number of entrance examinations, to ensure varying admission standards, to maintain professional standards and reduce the burden on students, to eliminate professional courses. শুদ্ধ উত্তৰ to maintain professional standards and reduce the burden on students. What was the 3 exam scheme introduced by the Government of India in 2001? 2001 চনত 3 exam scheme Government of India introduce কৰিছিল. তাৰ মানে কি? A system of 3 different entrance examinations for all courses, JEE and AIEEE for national level and state level engineering entrance examinations, SLEEE, a unified exam for all educational levels, a scheme that abolishes all entrance exams. শুদ্ধ উত্তৰ JEE and AIEEE for national level and state level engineering entrance examination, SLEEE. Next, what issue did the common entrance examination aim to address according to NPE modification? NPE modification মতে তলৰ কোনটো common entrance examক focus কৰা হৈছিল? Increasing the number of entrance examination, reducing physical, mental and financial burdens on students and parents, promoting private educational institutions and limiting access to technical education. শুদ্ধ উত্তৰ reducing physical, mental and financial burdens on students and parents. Next, which Prime Minister introduced a new policy in 2005 based on Common Minimum Program? Common Minimum Program ইয়াত ওপৰতে ভিত্তি কৰি নতুন এটা পলিচি আনিছিল কোনজন প্ৰাইম মিনিষ্টাৰে 2005 চনত? PV নৰসিম্হা ৰাও, ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, মনমোহন সিঙে সেয়া কৰিছিল. Next, what significant document was released in 2019 prior to NEP 2020? 2019 চনত কি significant document উলিয়াইছিলে নতুন শিক্ষা নীতিৰ লগত জড়িত যিটো মানে নতুন শিক্ষা নীতি 2020 পূৰ্বে? নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 নে ড্ৰাফট নিউ এডুকেশ্যন পলিচি 2019, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক নে প্ৰগ্ৰাম অফ একশ্যন 1992? এয়া হ'ব ড্ৰাফট নিউ এডুকেশ্যন পলিচি 2019. What is the primary focus of the NEP 2020? Primary focus to কি হ'ব? ডাইৰেক্ট উত্তৰলৈ যাওঁ. Reducing curriculum content to enhance essential learning and critical thinking. Next, what is the new pedagogical structure introduced in the NEP? Direct উত্তৰলৈ যাওঁ 5+3+3+4. তাৰপিছত what is included in the final year of the graduation course under NEP 2020? NEP 2020 মতে গ্ৰেজুৱেশ্যন কোৰ্ছৰ ফাইনেল ইয়াৰত কি বস্তু ভৰোৱা গৈছে? ডাইৰেক্ট উত্তৰলৈ যাম ৰিচাৰ্চ মেথডলজি ভৰোৱা হৈছে. When did the cabinet approve the national education policy 2020? নেশ্যনেল এডুকেশ্যন পলিচি বা নিউ এডুকেশ্যন পলিচি এইটো 29 জুলাই 2020 হৈছে. অ'কে, 2020 যিটো NEP সেইটো কেতিয়ালৈ ইমপ্লিমেণ্ট কৰা কথা? 2026 হ'ব. আৰু বাকীখিনি মোৰ হিচাপত আমি প্ৰায় ডিছকাছ কৰিছোঁ, তথাপিও আকৌ ৰিভিজন হ'ব. What does NEP 2020 emphasize for students' learning experiences? ডাইৰেক্ট উত্তৰলৈ যাম holistic, experiential, discussion-based and analysis-based learning. What does Article 21A of the Constitution of India guarantee? Article 21A of the Constitution of India কি guarantee কৰে? Direct উত্তৰলৈ যাম
এয়া গ্যাৰাণ্টি কৰে right to free and compulsory education for children aged 6 to 14. Next, what is the primary objective of the national program for education of girls at elementary level? NPEGEL or mukhya uddeshya to ki direct uttorle jam to increase enrollment of girls in elementary education. Next, which program was launched in 2009 to develop secondary education in India? Direct uttorle jam eya asil Rashtriya Madhyamik Shiksha Abhiyan RMSA. What is the aim of the Sakshar Bharat initiative? Sakshar Bharat initiative or mukhya uddeshya ki asile? Direct uttorle jam to create a literate society through various programs for non-literate and neo-literate individuals aged 15 and above. Next prashna, what does Rashtriya Uchchatar Shiksha Abhiyan RUSHA focus on? Development of primary education, development of higher education, adult education and early childhood education, development of higher education Huttha Uttar. What is the objective of the Samagra Shiksha Abhiyan? Samagra Shiksha Abhiyan SSR মূল উদ্দেশ্যটো কি? ডাইৰেক্ট উত্তৰলৈ যাওঁ। To ensure equitable learning outcomes in school education. When was the district primary education program DPEP launched? কেতিয়া launch কৰা হৈছিল? 92, 94, 96, 98, 94ত। What is the purpose of the Anusandhan National Research Foundation Act? Anusandhan National Research Foundation Act 2020 মূল উদ্দেশ্যটো কি? ডাইৰেক্ট উত্তৰলৈ যাওঁ। To regulate research and development and align with the national education policy. ধন্যবাদ। প্ৰিয় দৰ্শক, হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ 10 মাৰ্কৰ লগত জড়িত কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত ডিছকাছ কৰিম। জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছত কৈ দিয়া নাই যে অকল অসমৰ পৰাই আহিব, গতিকে আমি এইটো ধৰিব লাগিব যে জেনেৰেল ষ্টাডিজ মানে সকলো ঠাই সকলো পৃথিৱীৰ কথা ইয়াত মানে সোমাই যাব। সেইবাবে প্ৰথম প্ৰশ্নটো হ'ল which is the most populous city in the world? পৃথিৱীৰ আটাইতকৈ জনবহুল জেগাৰ নামটো, মানে য'ত টাউন মানে চহৰ হয় কিন্তু বহুত জনবসতি বেছি আছে। টকিঅ', দিল্লী, চাংহাই, মুম্বাই। শুদ্ধ উত্তৰ হ'ব টকিঅ', জাপানৰ ৰাজধানী। নেক্সট, হু ৱাজ কল জিন্দা পীৰ লিভিং চেইণ্ট ইন মোগল ইণ্ডিয়া? মোগলৰ টাইমত লিভিং চেইণ্ট বা জিন্দা পীৰ কাক কোৱা হৈছিল? বাবা ফৰিদ, শ্বাহ জাহাঁ, সন্ত তুকাৰাম, খ্বাজা মঈনুদ্দিন চিস্তি। শুদ্ধ উত্তৰ খ্বাজা মঈনুদ্দিন চিস্তি। নেক্সট, which is the largest addition to the list of UNESCO's World Heritage Sites in India? ভাৰতবৰ্ষত ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট বহুত আছে, আটাইতকৈ লেটেষ্টটো কোনটো হয়? আমাৰ অসমৰ মানে কণ্টেক্সত বৰ্তমানৰ যদি কথা কওঁ আমি জানোৱেই সেইটো মৈদাম, কিন্তু এইটো তাৰ অলপ আগৰ, সেইটো কি হ'ব? জালিয়ানৱালা বাগ, কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক, ধলাভিৰা, জয়পুৰ চিটি। শুদ্ধ উত্তৰ হ'ব আমাৰ ধলাভিৰা। নেক্সট, হোৱাট ইজ দ্য লছ অফ ৱাটাৰ ইন দ্য ফৰ্ম অফ ৱাটাৰ ড্ৰপছ কল? যেতিয়া পানী হেৰাই যায় ৱাটাৰ ড্ৰপৰ মাজেদি, তাক আমি কি কওঁ? এভাপৰেশ্যন, কণ্ডেনচেশ্যন, ট্ৰান্সপিৰেশ্যন, গাটেশ্যন। শুদ্ধ উত্তৰ হ'ব গাটেশ্যন। নেক্সট, which country has the briefest constitution in the world? পৃথিৱীৰ আটাইতকৈ সূক্ষ্ম বা মানে কম, আটাইতকৈ কম শব্দৰ কনষ্টিটিউশ্যন কোন দেশৰ আছে? ইউনাইটেড ষ্টেটছ, ইণ্ডিয়া, মনাকো, ভেটিকান চিটি। শুদ্ধ উত্তৰ হ'ব ভেটিকান চিটি। নেক্সট, which foreign country is closest to the আন্দামান আইলেণ্ড? আন্দামান আইলেণ্ডৰ আটাইতকৈ কাষৰ বিদেশী দেশৰ নাম কি? থাইলেণ্ড, ইণ্ডোনেছিয়া, ম্যানমাৰ নে শ্ৰীলংকা? শুদ্ধ উত্তৰ হ'ব ইণ্ডোনেছিয়া। নেক্সট, হোৱাট ইজ মেণ্ট বাই ইনভিজিবল এক্সপৰ্ট? ইনভিজিবল এক্সপৰ্ট মানেনো কি? গুডছ এক্সপৰ্টেড উইথাউট কাষ্টম ক্লিয়াৰেন্স, ছাৰ্ভিচেছ এক্সপৰ্টেড, ইলিগেল এক্সপৰ্টছ, এক্সপৰ্টছ ডেট কেনট বি ফিজিকেলি চিন। শুদ্ধ উত্তৰ হ'ব ছাৰ্ভিচ এক্সপৰ্টেড। ছাৰ্ভিচ যদি আপুনি এক্সপৰ্ট কৰে, বেলেগলৈ পঠিয়ায়,
তেতিয়াহ'লে সেইটো আমি দেখা নাপাওঁ, সেইকাৰণে ইনভিজিবল এক্সপৰ্ট বুলি কয়। নেক্সট, উইচ মেটেল ইজ নন টক্সিক ইন নেচাৰ, তলৰ কোনটো নন টক্সিক ইন নেচাৰ হয়, কোনটো মেটেল? লিড, মাৰ্কাৰী, আইৰণ, এলুমিনিয়াম। শুদ্ধ উত্তৰ হ'ব আইৰণ। নেক্সট, হু ৱাজ মেড দ্য হোম মিনিষ্টাৰ ৱেন জৱাহৰলাল নেহৰু ফ্ৰম দ্য ইণ্টাৰিম গভৰ্ণমেণ্ট ইন 1946? ইণ্টাৰিম গভৰ্ণমেণ্ট 1946ত জৱাহৰলাল নেহৰুৱে ফৰ্ম কৰিছিলে, তেতিয়াৰ গৃহমন্ত্ৰীৰ দায়িত্ব কাক দিছিলে? চৰ্দাৰ পেটেল, মৌলানা আজাদ, বি আৰ আম্বেদকাৰ, জগজীৱন ৰাম। চৰ্দাৰ পেটেল শুদ্ধ উত্তৰ। উইথ উইচ কাউণ্ট্ৰি ইজ দ্য অৰেঞ্জ ৰিভলিউশ্যন এছ'চিয়েটেড? অৰেঞ্জ ৰিভলিউশ্যন হৈছিল কোনটো দেশত? বেলাৰুছ, ইউক্ৰেইন, জৰ্জিয়া, মলডোভা। শুদ্ধ উত্তৰ হ'ব ইউক্ৰেইন। নেক্সট, which tree, once very popular in social forestry, is now considered an environmental hazard? তলৰ কোনটো গছ এক সময়ত বহুত জনপ্ৰিয় আছিল ছ'চিয়েল ফৰেষ্ট্ৰিত, কিন্তু এতিয়া সেইটো এনভাইৰনমেণ্ট মানে আমাৰ পৰিৱেশৰ কাৰণে ঘাতক বুলি প্ৰমাণিত হৈছে? ইউক্লিপটাছ, টিক, পাইন, বেম্বু। শুদ্ধ উত্তৰ হ'ব ইউক্লিপটাছ, খুব দীঘল গছ বুলি কয়। নেক্সট, বাই উইচ ৰুলাৰ ৱাজ দ্য প্ৰেক্টিছ অফ মিলিটাৰী গভৰ্ণৰশ্বিপ ফাৰ্ষ্ট ইণ্ট্ৰডিউচড ইন ইণ্ডিয়া? তলৰ কোনটো ৰুলাৰে মিলিটাৰী গভৰ্ণৰশ্বিপ প্ৰথম ভাৰতবৰ্ষত আৰম্ভণি কৰিছিল? আকবৰ, অশোকা, চন্দ্ৰগুপ্ত মৌৰ্য, ঔৰংজেব। শুদ্ধ উত্তৰ চন্দ্ৰগুপ্ত মৌৰ্য। নেক্সট, হোৱাট পাৰ্চেণ্টেজ অফ ৱাটাৰ ইজ লষ্ট ডিউৰিং ট্ৰান্সপিৰেশ্যন? ট্ৰান্সপিৰেশ্যনৰ সময়ত কিমান পাৰ্চেণ্ট ৱাটাৰ হেৰাই যায়? 5, 10, 90, 20। শুদ্ধ উত্তৰ 90%। নেক্সট, ভক্ত তুকাৰাম ৱাজ এ কণ্টেম্পৰেৰী অফ উইচ মোগল এম্পায়াৰ? ভক্ত তুকাৰাম কোনটো মোগল এম্পায়াৰৰ কণ্টেম্পৰেৰী আছিল? আকবৰ, শ্বাহজাহান, ঔৰংজেব নে জাহাংগীৰ? শুদ্ধ উত্তৰ ঔৰংজেবৰ আছিল। নেক্সট, when the temperature is gradually decreased, what happens to the specific heat of the substance? যেতিয়া টেম্পাৰেচাৰটো লাহে লাহে কমাই দিয়া যায়, তেতিয়াহ'লে তাৰ নিৰ্দিষ্ট হিট মানে সেই বস্তুটোৰ নিৰ্দিষ্ট হিটটো কি হৈ যাব? বাঢ়িব, ইনক্ৰিজেছ, ডিক্ৰিজেছ, ৰিমেইনছ কনষ্টেণ্ট, বিকামছ জিৰ'? ইনক্ৰিজ, তেতিয়া সেইটো বাঢ়ি যাব। নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ক্ৰছ দ্য এল্পছ উইথ এন আৰ্মি? কোন ব্যক্তি আছিল তলৰ যি এল্পছ চাগে মাউণ্টেইন হয়, পৰ্বত হয়, আৰ্মি লৈ পাৰ হৈছিল? জুলিয়াছ চিজাৰ, হেনিবল, নেপোলিয়ন বনাপাৰ্টে, আলেকজেণ্ডাৰ দ্য গ্ৰেট। শুদ্ধ উত্তৰ হ'ব হেনিবল। নেক্সট প্ৰশ্ন, উইচ কমিটি ৱাজ এছাইন টু ৰেকমেণ্ড ৰিফৰ্মছ ইন দ্য ইঞ্চুৰেঞ্চ ছেক্টৰ? তলৰ কোনটো কমিটিয়ে কৈছে যে ভাৰতবৰ্ষত ইঞ্চুৰেঞ্চ ছেক্টৰটো ৰিফৰ্ম কৰাৰ বহুত প্ৰয়োজন আছে? মালহোত্ৰা কমিটি, নৰসিম্হম কমিটি, ৰংগৰাজন কমিটি, কেলকাৰ কমিটি। শুদ্ধ উত্তৰ মালহোত্ৰা কমিটি। নেক্সট, উইচ ইজ দ্য কাউণ্ট্ৰি উইথ দ্য হাইয়েষ্ট ডেনচিটি অফ পপুলেশ্যন ইন ইউৰোপ? তলৰ কোনটো দেশত আটাইতকৈ বেছি পপুলেশ্যনৰ ঘনত্ব পোৱা যায় ইউৰোপৰ প্ৰসংগত? জাৰ্মানী, নেদাৰলেণ্ড, মনাকো, ইউনাইটেড কিংডম। শুদ্ধ উত্তৰ মনাকো বুলি এটা বিস্কুটো আছে, গতিকে মনাকো এটা খুব বেছি ডাঙৰ দেশ নহয়, ইউৰোপৰ দেশ হয়, তো ইয়াত বহুত বেছি জনসংখ্যাৰ ঘনত্ব পোৱা যায়। নেক্সট, দ্য ফাৰ্ষ্ট ৰেলৱে লাইন ইন ইণ্ডিয়া ৱাজ অ'পেন ইন উইচ ইয়েৰ? ভাৰতত প্ৰথম ৰেলৱে লাইন কিমান চনত আহিছিলে বা এইটো আৰু ইউজ কৰা হৈছিলে? 1843, 53, 65, 75। 1853। নেক্সট, এ টেম্পাৰেচাৰ এট উইচ both the Fahrenheit and the centigrade scales have the same value? সেই টেম্পাৰেচাৰটো কি হ'ব য'ত ফেৰেনহাইট আৰু চেণ্টিগ্ৰেড স্কেলটো সমান ভেলুত পৰে? -32 ডিগ্ৰী ফৰেনহাইট, -40, 0 ডিগ্ৰী, 100 ডিগ্ৰী, -40 ডিগ্ৰী ফৰেনহাইট। নেক্সট, উইচ পৰ্ট ৱাজ স্পেচিয়েলি ডেভেলপ ফৰ এক্সপৰ্টিং আইৰণ অ'ৰ টু জাপান? তলৰ কোনটো পৰ্টটো এইভাবে বিশেষকৈ ডেভেলপ কৰা হ'ল যাতে জাপানক আইৰণ অ'ৰটো আমি পঠাব পাৰোঁ, ৰপ্তানি কৰিব পাৰোঁ? বিশাখাপট্টনম, পাৰাদ্বীপ, মুম্বাই, মেংলোৰ। এইটো হ'ব বিশাখাপট্টনম। নেক্সট, হোৱাট ইজ কনচিডাৰ্ড দ্য ইজিলি ডাইজেষ্টেবল চ'ৰ্চ অফ প্ৰটিন? তলৰ কোনটো বস্তু
আটাইতকৈ ইজিলি মানে হজম হোৱা প্ৰটিনৰ উৎস বুলি কোৱা হয় মিট ফিছ এগছ ডায়েৰী এইটো এগছ কণী নেক্সট হু ইজ দ্য অথৰ অফ দ্য বুক দ্য ৰাইটছ অফ মেন দ্য ৰাইটছ অফ মেন কোনে লিখা থমাছ পেইন জন লক ৰুছু হবছ থমাছ পেইনে লিখা নেক্সট হোৱাট ইজ দ্য ষ্টাডি অফ দ্য গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ দ্য এম্ব্ৰায়ো কল গ্ৰ'থ আৰু ডেভেলপমেণ্ট যিটো হয় এম্ব্ৰায়ত সেইটো কি বুলি কোৱা হয় এম্ব্ৰায়'লজি মৰ্ফ'লজি হিষ্ট'লজি নে কাইট'লজি এম্ব্ৰায়'লজি বুলি কোৱা হয় নেক্সট হু ৱাজ দ্য লাষ্ট অফ দ্য 24th জৈন তীৰ্থংকাৰ্ছ জৈনসকলৰ মানে 24th জৈন তীৰ্থংকাৰাছ কোন আছিল মহাবীৰা পৰশভান্থা ঋষভানাথা নেমিনাথা শুদ্ধ উত্তৰ মহাবীৰা নেক্সট হোৱাট ইজ দ্য মিনিমাম পাৰ্মিচিবল এজ ফৰ এমপ্লয়মেণ্ট ইন এনি ফেক্টৰী অৰ মাইন যিকোনো ফেক্টৰী বা মাইনত যদি আপুনি কাম কৰিব বিচাৰিছে তলৰ কোনটো বয়স মিনিমাম হয় 14 15 16 18 14 years নেক্সট ৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জি এজেঞ্চি লোকেটেড তলৰ কোনটো ঠাইত ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জিৰ হেডকোৱাৰ্টাৰ অৱস্থিত আছে নিউয়ৰ্ক ভিয়েনা জেনেভা পেৰিছ ভিয়েনা হয় ইন উইচ নমেড মেন ষ্টাৰ্টেড ছেটলিং তলৰ কোনটো মানে নমেড সময়ত মেনে ছেটেল হ'বলৈ বিচাৰিছিল বা ছেটেল হৈছিল নমেড মানে যি ঘূৰি ফুৰিছিল কিন্তু এটা এজত তেওঁলোকে এটা জেগাত মানে বসতি লৈছিলে নিঅ'লিথিক এজ পেল'লিথিক এজ মেছ'লিথিক এজ নে ব্ৰঞ্জ এজ শুদ্ধ উত্তৰ নিঅ'লিথিক এজ নেক্সট উইচ ষ্টেট হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ চল্ট লেকছ ইন ইণ্ডিয়া তলৰ কোনটো জেগা হয় য'ত সেই জেগা হয় য'ত আটাইতকৈ বেছি চল্ট লেক পোৱা যায় চল্ট লেক মানে নিমখৰ হিট বুলি ক'ব পাৰি ৰাজস্থান গুজৰাট তামিলনাডু হাৰিয়ানা ৰাজস্থানত পোৱা যায় নেক্সট উইচ মাউণ্টেইন ৰেঞ্জ ষ্ট্ৰেচেছ ফ্ৰম গুজৰাট ইন দ্য ৱেষ্ট টু দিল্লী ইন দ্য নৰ্থ তলৰ কোনটো মাউণ্টেইন ৰেঞ্জ গুজৰাটৰ পৰা দিল্লীৰ নৰ্থলৈকে যায় ৱেষ্টাৰ্ণ ঘাট আৰাৱলী ৰেঞ্জ হিমালয়া বিন্ধ্য ৰেঞ্জ আৰাৱলী ৰেঞ্জ হয় নেক্সট হোৱাট ইজ দ্য ষ্টাডি অফ পালছ এণ্ড আৰ্টেৰিয়েল ব্লাড প্ৰেছাৰ কল পালছ আৰু আৰ্টেৰিয়েল ব্লাড প্ৰেছাৰৰ বিষয়ে যদি অধ্যয়ন কৰা যায় তাক কি বুলি কয় হেমাট'লজি কাৰ্ডিঅ'লজি স্পাইজম'লজি ফিজিঅ'লজি শুদ্ধ উত্তৰ স্পাইজম'লজি ৰ'ব মই এইটো স্পেলিংটো প্ৰনাউন্সিয়েশ্যনটো মই নোৱাৰিছোঁ Sphygmology. Okay. Next, which element has the highest first ionization potential? তলৰ কোনটো ইলেমেণ্টত আটাইতকৈ বেছি আয়নাইজেশ্যনৰ সম্ভাৱনা আছে হিলিয়াম হাইড্ৰজেন লিথিয়াম নিয়ন হিলিয়াম শুদ্ধ উত্তৰ নেক্সট দ্য হিমালয়াছ আৰ ফৰ্ম অফ পেৰেলেল ফ'ল্ড ৰেঞ্জেছ অফ which of the oldest range is হিমালয়াৰ বিষয়ে জানে পৰ্বত এয়া পেৰেলেল ফ'ল্ড ৰেঞ্জত আছে তলৰ কোনটো আটাইতকৈ অল্ডেষ্ট ৰেঞ্জ হয় লেছাৰ হিমালয়াছ গ্ৰেটাৰ হিমালয়াছ আউটাৰ হিমালয়াছ শিৱালিক হিলছটো শুদ্ধ উত্তৰ হ'ব নেক্সট এংগুলাৰ ছেপাৰেশ্যন বিটুইন টু কালাৰ্ছ অফ দ্য স্পেক্ট্ৰাম ডিপেণ্ডছ আপন উইচ ফেক্টৰ এংগুলাৰ ছেপাৰেশ্যন দুটা কালাৰ যিটো স্পেক্ট্ৰামৰ হয় সেইটো কিহৰ ওপৰত ডিপেণ্ড কৰে ৱেভলেংথ ফ্ৰিকুৱেঞ্চি এম্প্লিটিউড ইণ্টেন্সিটি শুদ্ধ উত্তৰ ৱেভলেংথ নেক্সট when the vice president acts as president he gets the emolument of which post যদি ভাইচ প্ৰেছিডেণ্টে প্ৰেছিডেণ্টৰ দায়িত্ব লয় বা মানে কাৰ্য কৰে তেতিয়া তেওঁ কিহৰ ইমলুমেণ্ট পায় মানে কোনটো পদৰ তেওঁ পইচা পায় বা সুবিধা পায় ভাইচ প্ৰেছিডেণ্ট প্ৰাইম মিনিষ্টাৰ গভৰ্ণৰ তেওঁ প্ৰেছিডেণ্টৰে পায় নেক্সট which book diplomatic encounter has been written by which author বিখ্যাত কিতাপ ডিপ্ল'মেটিক এনকাউণ্টাৰ কোনে লিখা খুশৱন্ত সিং শশী থাৰুৰ কে সুব্ৰমণিয়ম জগদীশ সিং শুদ্ধ উত্তৰ কে সুব্ৰমণিয়ম which site where Ashokan pillars exist has the bull capital তলৰ কোনটো সাইটত অশোকা পিলাৰ এতিয়াও আছে আৰু বুল কেপিটেলো হয় সাৰনাথ লৰিয়া
Nandangarh, Rampurva, Delhi Topra শুদ্ধ উত্তৰ Next, who is competent to prescribe conditions for acquiring Indian citizenship? তলৰ কোনজনে ইণ্ডিয়ান চিটিজেনশ্বিপৰ কাৰণে কি লাগে কণ্ডিশ্যন সেইটো তেওঁ ঠিক কৰিব পাৰে প্ৰাইম মিনিষ্টাৰ প্ৰেচিডেণ্ট হোম মিনিষ্টাৰ পাৰ্লিয়ামেণ্ট এয়া পাৰ্লিয়ামেণ্টহে পাৰে What is the loss of water in the form of water drops called? Water drop যদি হেৰাই যায় পানীৰ মানে পানী যদি water dropত নামত হেৰাই যায় তাক কি বুলি কয় এইটো আমি ডিসকাস কৰিছিলো ট্ৰান্সপিৰেশ্যন বুলি কয় During which plan did price show a decline? কিমান প্ল্যানত প্ৰাইচটো কমি গৈছিল ফাৰ্স্ট প্ল্যান সেকেন্ড প্ল্যান ফোৰ্থ প্ল্যান ফিফথ প্ল্যান ফোৰ্থ প্ল্যান আছিল গতিকে ইয়াতে আমাৰ জেনাৰেল ষ্টাডি শেষ হৈছে আশা কৰোঁ কিছু নতুন কথা গম পালে বা যদি আপোনালোকে অলৰেডি এইবোৰ পঢ়িছে জানেই তেতিয়াহলে পুনৰ ৰিভিজন হৈ গৈছে বুলি মই আশা কৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত পেডাগজি সিলেবাছৰ লগত খাপ খোৱা নতুন শিক্ষানীতি 2020ৰ কিছুমান প্ৰশ্ন অলৰেডি বহুতো ভিডিঅ'ত মই ডিসকাস কৰিছোঁ আৰু বহুতো কথা আছে ডিসকাস কৰিবলগীয়া তাৰ বাবে পুনৰ এই ভিডিঅ'টিত হে কাৰ্যটোকে কৰিম আজিৰ প্ৰথম প্ৰশ্নটি হৈছে আন্ডাৰ NEP 2020 the academic bank of credit is intended to what নতুন শিক্ষানীতি 2020ৰ মতে একাডেমিক বেংক অফ ক্ৰেডিটৰ প্ৰধান উদ্দেশ্যটো কি বা ই কি কাৰ্য কৰিব বিচাৰিছে A. Serve as a financial institution for educational loans B. Digitally store academic credits to help students continue education using previously earned credits C. Provide scholarship based on academic performance D. Replace entrance examination Academic Bank of Credit চমুকৈ ABC বুলিও কোৱা যায় শুদ্ধ উত্তৰলৈ যাওঁ ইয়াৰ মুখ্য কাৰ্যটো হৈছে Digitally store academic credits to help students continue education using previously earned credit তাৰ মানে আপুনি ডিগ্ৰী let's say 2 বছৰ পঢ়িলে তাৰ পিছত আপুনি আৰু কিবা কাৰণত নপঢ়ে বা আপুনি চাকৰি পালে বুলি ধৰি লৈছো তাৰ পিছতো যদি আপুনি পিছত আৰু 2 বছৰ পিছত যদি পঢ়িব বিচাৰিছে তেতিয়া হলে আপোনাৰ কিমান ক্ৰেডিট আপুনি পালে কিমান আপুনি মাৰ্কস পালে এই সকলো বস্তু একাডেমিক বেংক অফ ক্ৰেডিটত জমা থাকিব গতিকে digitally store academic credits to help students continue education using previously earned credit তাৰ মানে এই একাডেমিক বেংক অফ ক্ৰেডিটৰ দ্বাৰা আপুনি পুনৰ আপোনাৰ শিক্ষা আৰম্ভ কৰিব পাৰিব আপুনি য'ত পঢ়িছিলে তাত বাদ দি বেলেগতো গৈ পঢ়িব পাৰিব এটা নতুন শিক্ষা নীতিয়ে মানে হিমান সুবিধা দিছে বুজি পালে digitally store academic credits to help students continue education using previously earned credits Next প্রশ্ন What is the purpose of the Gender Inclusion Fund proposed under NEP 2020? নতুন শিক্ষানীতি 2020 এ Gender Inclusion Fund বুলি এটা proposal আনিছে ইয়াৰ প্ৰধান উদ্দেশ্যটো কি ডাইৰেক্ট উত্তৰলৈ যাম To assist in the education of female and transgender students female studentক শিক্ষাত সহায় কৰা আৰু ট্ৰান্সজেন্ডাৰ ষ্টুডেণ্টকো সহায় কৰা তাৰেই প্ৰধান লক্ষ্য Next, which new institute is proposed by NEP 2020 to promote language studies? NEP 2020 ৰ মতে language study promote কৰিবৰ বাবে কি নতুন ইনষ্টিটিউট বা অনুষ্ঠানক প্ৰপ'জ কৰা হৈছে National Institute of Indian Languages, Indian Institute of Translation and Interpretation, Language Learning Council of India, Indian Center for Linguistics and Culture. শুদ্ধ উত্তৰ হ'ব Indian Institute of Translation and Interpretation. Indian Institute of Translation and Interpretation. Next, the National Research Foundation NRF established under NEP 2020 is aimed at
নতুন শিক্ষা নীতিৰ মতে নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যনৰ মুখ্য উদ্দেশ্যটো কি হ'ব ডাইৰেক্ট উত্তৰলৈ যাম এনকাৰেজিং এণ্ড ফাণ্ডিং ৰিচাৰ্চ এণ্ড ইনোভেশ্যন এক্ৰছ এডুকেশ্যনেল ইনষ্টিটিউশ্যন যাতে ৰিচাৰ্চ খুব ভালকৈ হয় শিক্ষানুষ্ঠানসমূহত তাৰ বাবে ফাণ্ডিং কৰা এইটোৱে তেওঁলোকৰ প্ৰধান উদ্দেশ্য Next, one of the goals of NEP 2020 is to increase state spending on education. What is the target percentage of GDP to be allocated for education? NEP 2020 বহুকেইটা গোল আছে আমি জানো তাৰে ভিতৰত এটা গোলটো হৈছে ষ্টেট স্পেন্ডিং মানে ৰাজ্যও যাতে শিক্ষাৰ বাবে অলপ বেছি পইচা খৰচ কৰে বাজেটৰ পৰা তাৰ বাবে what is the target percentage কিমান target percentage লোৱা হৈছে GDPৰ যাতে শিক্ষাক হেতু দিব পাৰে 3% 4 5 6 শুদ্ধ উত্তৰ 6% নেক্সট প্ৰশ্ন according to NEP 2020 until what grade should the mother tongue ideally be the medium of instruction নতুন শিক্ষা নীতি 2020 মতে কিমান ক্লাছৰলৈকে বা কিমান গ্ৰেডৰলৈকে মাতৃভাষাটোৱে শিক্ষাৰ মাধ্যম হ'ব লাগে বুলি কৈছে গ্ৰেড 3 5 8 12 শুদ্ধ উত্তৰ গ্ৰেড 5 ক্লাছ 5 লৈকে আৰু নেক্সট NEP 2020 suggests that students should learn how many languages under its proposed language formula নতুন শিক্ষা নীতিয়ে কিমানটা ভাষা ষ্টুডেণ্টে শিকিব লাগে বুলি কৈছে তেওঁলোকৰ যেটো মডেল তাৰ মতে 1 2 3 4 তিনিটা ভাষা এটাটো নিজৰ মাতৃভাষা তাৰ পিছত এটা থাকে ইংৰাজী তাৰ পিছত থাকে হিন্দী Next, in NEP 2020, what is the minimum number of languages that must be native to India under the 3 language formula? নতুন শিক্ষা নীতি 2020 মতে যেটো মানে মাতৃভাষাটো শিকিব লাগিবই তাৰ বাহিৰত মানে তিনিটা ন্যূনতম ভাষা ভাৰতৰে হ'ব লাগিব তেনেকুৱা কৈছিল 3 ল্যাঙ্গুৱেজ যেটো ফৰ্মুলা আনিছে নতুন শিক্ষা নীতিয়ে ঠিক আছে কৰে ইয়াত তিনি মানে কেটা কথাৰ কৈছে মানে কেটা আমাৰ ইয়াৰে ভাষা হ'ব লাগিব ভাৰতৰ ভাষা মই কৈছিলে অসমীয়া হিন্দী তো আমাৰ দুটা ভাষা হৈ গ'ল ইংৰাজী এটা ফৰেন নেক্সট what is the stance of NEP 2020 regarding the imposition of any specific language on students নতুন শিক্ষা নীতিয়ে কি স্ট্যান্স লৈছে যে আমি ষ্টুডেণ্টক এটা স্পেসিফিক মানে ভাষা জাপি দিব লাগে নে নেলাগে ইংলিশ will be mandatory Sanskrit will be mandatory no language will be imposed on students Hindi will be compulsory in all states শুদ্ধ উত্তৰ হ'ব no language will be imposed on students কোনো ধৰণৰ ভাষা জাপি দিয়া নহব ছাত্ৰ ছাত্ৰীয়ে যি মন যায় হে যি ভাষা তেওঁলোক বেছি আৰাম পায় কমফৰ্টেবল পায় তাতে তেওঁলোকে ল'ব পাৰিব next which previous educational policy also recommended the use of the mother tongue as a medium of instruction similar to NEP 2020 ইয়াৰ বাহিৰে নতুন শিক্ষা নীতিয়ে বাৰু 2020 এটো কৈছে যে মাতৃভাষাই প্ৰধান মূল ভাষা হ'ব লাগে শিক্ষা লোৱাত শিক্ষা গ্ৰহণ কৰাত কিন্তু ইয়াৰ বাহিৰে আগৰ এটা মানে শিক্ষা নীতিও এই একেটা কথাকে কৈছিলে কোনটো আছিল NEP 1968 নে NEP 1986 নে Right to Education Act 2009 নে both BNC শুদ্ধ উত্তৰ both BNC তাৰ মানে নতুন শিক্ষা নীতি নতুন বুলি নাছিল National Education Policy বুলি আছিল 1986 আৰু Right to Education Act 2009 এই দুয়োটাই কৈছিল Next, NEP 2020 emphasizes the use of the mother tongue up to which grade, while recommending it could continue beyond this level. নতুন শিক্ষা নীতিয়ে মাদাৰ টাংটো কিমান গ্ৰেডলৈকে ব্যৱহাৰ কৰিব লাগে বুলি কৈছে আৰু ইয়াৰ বাহিৰেও যদি কৰিব বিচাৰিছে হেতু কৰিব লাগে কৈছে 3 5 8 10 গ্ৰেড 8 লৈকে বুলি কৈছে
Next, which language is given specific emphasis alongside regional and foreign languages in NEP 2020? কোনটো ভাষাক খুব বেছি গুৰুত্ব দিয়া হৈছে ফৰেন ল্যাঙ্গুৱেজ আৰু ৰিজনাল ল্যাঙ্গুৱেজৰ লগত? ফ্ৰেঞ্চ, মেণ্ডাৰিন, সংস্কৃত, এৰাবিক, সংস্কৃত ভাষা। Next, what clarification did the government provide regarding the language policy soon after the release of NEP 2020? নতুন শিক্ষা নীতি 2020 যেতিয়া ড্ৰাফট পাব্লিছ কৰা হ'ল তেতিয়া বহুতে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আগবঢ়ালে। তেতিয়া গভৰ্ণমেণ্টে এটা বস্তু ক্লেৰিফাই কৰিছিল। সেয়া কি আছিল? সেয়া আছিল ইমপ্লিমেণ্টেশ্যন অফ দ্য লেংগুৱেজ পলিচিজ আপ টু ষ্টেটছ এণ্ড ইনষ্টিটিউশ্যন। তাৰ মানে কেন্দ্ৰীয় চৰকাৰে জাপি দিয়া নাই, এয়া লেংগুৱেজ পলিচিটো কেনেকুৱা হ'ব এইটো ৰাজ্য চৰকাৰ আৰু শিক্ষানুষ্ঠানৰ নিজৰ কথা। Next, which language is noted for having implemented a similar 3-language policy over 60 years? কোনটো স্কুলে তলৰ কোনটো স্কুলে এই 3 ল্যাঙ্গুৱেজ পলিচিটো বহুত আগৰ পৰাই চলাই আছে? 60 বছৰ বেছি হৈ গ'ল। কেন্দ্ৰীয় বিদ্যালয়, চৰ্দাৰ পটেল বিদ্যালয়, দিল্লী পাব্লিক স্কুল, সেন্ট জেভিয়াৰ স্কুল। শুদ্ধ উত্তৰ হ'ব চৰ্দাৰ পটেল বিদ্যালয়। Next, which previous policy does the NEP 2020 replace? নতুন শিক্ষানীতি 2020 আগৰ কি শিক্ষানীতিক ৰিপ্লেস কৰিলে? নেশনাল পলিচি অন এডুকেশ্যন অফ 2000, নেশনাল পলিচি অন এডুকেশ্যন অফ 1996, নেশনাল পলিচি অন এডুকেশ্যন অফ 1992, নেশনাল এডুকেশ্যন পলিচি অফ 2015। শুদ্ধ উত্তৰ হ'ব নেশনাল পলিচি অন এডুকেশ্যন অফ 1986। Next, in what year did the committee under TSR Subramanian begin the consultation process for the new education policy? নতুন শিক্ষা নীতিৰ বাবে ইয়াৰ কমিটিৰ প্ৰধান TSR সুব্ৰমণিয়ানে কেতিয়াৰ পৰা কাৰ্য হাতত লয়? 2014, 15, 16, 17, 2015 পৰা লৈছিল। Who chaired the panel that submitted the draft NEP in 2019? 2019 চনত যেতিয়া NEP-টো জমা দিছিলে তেতিয়া ইয়াৰ হেড পেনেলজন কোন আছিল? এয়া আছিল TSR সুব্ৰমণিয়াম, এইটো বেলেগ। এয়া আছিল কৃষ্ণস্বামী কস্তুৰী ৰংগন, তেওঁ চেয়াৰমেন হয়। Next, what was the strength of the draft new education policy released in 2019? 2019 চনত যিটো ড্ৰাফট NEP পাব্লিছ হৈছিলে সেইটো কিমান পেজৰ আছিল? শুদ্ধ উত্তৰ হ'ব 484 পেজ। Next, how many suggestions were received during the consultation process for the NEP? নতুন শিক্ষা নীতি এক্ট বা পলিচি মানে ফাইনেলাইজ নকৰোঁতে তাৰ আগতে বহুতকেইটা ছাজেশ্যন লোৱা হৈছিল মানুহৰ পৰা। কিমান মানুহ? শুদ্ধ উত্তৰ 2 লাখতকৈ বেছি। Which level of governance were involved in the consultation process for the NEP? NEP-ৰ কনচালটেশ্যনত কিমান লেভেলৰ গভৰ্নেন্স জড়িত আছিল? শুদ্ধ উত্তৰ হ'ব আমাৰ গ্ৰাম পঞ্চায়ত আছিল, ব্লক আছিল, আৰবান লোকেল বডিজ আছিল আৰু ডিষ্ট্ৰিক্ট আছিল। In which month and year was the draft NEP submitted by the panel led by Krishnaswamy Kasturi Rangan? Krishnaswamy Kasturi Rangan তেওঁ এই ড্ৰাফটৰ চেয়াৰমেন আছিল। কিমান বছৰ কিমান চনত NEP ড্ৰাফট সাবমিট কৰা হৈছিল? জুন 2019। What role did the Ministry of Human Resource Development play in the NEP formulation process? NEP formulation processত Ministry of Human Resource Development কি role play কৰে? শুদ্ধ উত্তৰলৈ যাম। It conducted public consultation and released the draft NEP. How many blocks were involved in the consultation process for NEP 2020? নতুন শিক্ষা নীতি 2020ত কিমানটা ব্লক ইনভলভ আছিল? 6600। What was the aim of the committee led by TSR Subramanian in the context of NEP 2020? TSR Subramaniame এই কমিটিটো লেড কৰিছিল নতুন শিক্ষা নীতিৰ। তেওঁৰ প্ৰধান উদ্দেশ্যটো কি আছিল? শুদ্ধ উত্তৰ to initiate the consultation process for the new education policy. ইয়াতে আমাৰ এই ভিডিঅ' অন্ত পৰিল। আৰু কিছু কথা আছে ক'বলগীয়া, জানিবলগীয়া, শিকিবলগীয়া। নেক্সট ভিডিঅ'ত আমি লগ পাম। প্ৰিয় দৰ্শক, হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চিলেবাছৰ পৰা কিছুমান প্ৰশ্ন
আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টিৰ মূল বিষয়বস্তুটি হ'ব নতুন শিক্ষানীতি 2020 নতুন শিক্ষানীতি 2020 NEP 2020 লগত জড়িত প্ৰথমটি ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ এয়া হৈছে আমাৰ দ্বিতীয়টি ভিডিঅ' আমাৰ প্ৰথম প্ৰশ্নটি হৈছে What does NEP 2020 identify as the most basic learning requirement in primary education? নতুন শিক্ষানীতি 2020 most basic learning requirement যিটো primary educationত হ'ব হেতু কি ৰূপে আইডেন্টিফাই কৰিছে access to digital learning নে foundational literacy and numeracy নে physical education নে vocational training শুদ্ধ উত্তৰটি হ'ব foundational literacy and numeracy এইটো যাতে পাৰে প্ৰতিজন ছাত্ৰ ছাত্ৰী যাতে পাৰে তাৰে নতুন শিক্ষানীতিৰ লক্ষ্য Next, by which year does NEP 2020 aim to achieve universal foundational literacy and numeracy? কিমান চনৰ ভিতৰত নতুন শিক্ষানীতি 2020 এই লক্ষ্যটো এচিভ কৰিব বিচাৰিছে মানে ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচিটো 2023 25 30 24 2025 চনলৈকে নেক্সট প্ৰশ্ন To meet foundational literacy and numeracy goals, NEP 2020 proposes to establish which of the following? এই যেটো উদ্দেশ্য লৈছে যে foundational literacy and numeracy গোলটো সম্পন্ন হ'ব লাগে নতুন শিক্ষানীতি 2020 ইয়াৰ বাবে কি কাৰ্যপন্থা হাতত লৈছে National Digital University নে National Mission on Foundational Literacy and Numeracy নে Regional Language Development Centers নে National Sports Program শুদ্ধ উত্তৰটি হ'ব National Mission on Foundational Literacy and Numeracy Next প্ৰশ্ন What pupil teacher ratio PTR does NEP 2020 aim for in socio-economically disadvantaged areas কেনেকুৱা বা কি টিচাৰ আৰু পিউপিল মানে ষ্টুডেণ্ট ৰেচিঅ' থকাটো বিচাৰিছে নতুন শিক্ষানীতি 2020 ছ'চিঅ' ইকনমিকেলি ডিছএডভান্টেজ ঠাইৰ বাবে 40:1 30:1 25:1 নে 35:1 গতিকে ইয়াৰ উদ্দেশ্যটো হৈছে 25:1 25 জন পিউপিল তাৰে ভিতৰত মানে এজন টিচাৰ থাকিব লাগে বুলি কৈছে Next, what type of educational resources does NEP 2020 emphasize creating for students at all levels? NEP 2020 কেনে ধৰণৰ educational resourcesৰ ওপৰত গুৰুত্ব দিছে যাতে সকলো ষ্টুডেণ্টে সকলো লেভেলতে পায় Technical manuals Inspirational and enjoyable books, advanced science textbooks, only English language books. শুদ্ধ উত্তৰটি হ'ব আমাৰ inspirational and enjoyable books মানে অনুপ্ৰেৰণা যাতে পায় তেনেকুৱা কিতাপ আৰু মনোৰঞ্জন হয় বা মানে মনোৰঞ্জনৰ যোগেদি যাতে শিক্ষা লাভ কৰে তেনেকুৱা কিতাপ সৃষ্টি কৰাৰ তেওঁলোকে প্ৰয়াস কৰিব Next, according to NEP 2020, how will the government track progress toward foundational literacy and numeracy goal? নতুন শিক্ষা নীতিয়ে যেটো কৈছে যে লিটাৰেচি আৰু নিউমেৰেচি গোল হ'ব লাগে এলপি স্কুলত তেতিয়াহলে এইটো গভৰ্ণমেণ্টে কেনেকৈ ট্ৰেক কৰিব ইয়াৰ প্ৰগ্ৰেছটো থ্ৰু ষ্টেণ্ডাৰ্ডাইজড টেষ্টিং অনলি by an implementation plan with stage-wise targets by reducing the curriculum load by assigning only online task শুদ্ধ উত্তৰ হ'ব by an মানে মাজেদি implementation plan with stage-wise target লোৱাৰ কথা কৈছে Next, what additional facility does NEP 2020 propose for easier access to resources for students and teachers? শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰী সকলেও যাতে শিক্ষাৰ লগত জড়িত বিভিন্ন মানে ৰিসোৰ্স লাভ কৰে তাৰ বাবে কি এডিশনাল ফেসিলিটি মানে প্ৰপোজ কৰিছে Dedicated classroom computers, more examinations, expanded network of libraries, national online school. শুদ্ধ উত্তৰ হ'ব
এক্সপাণ্ডেড নেটৱৰ্ক অফ লাইব্ৰেৰীজ যিমান পাৰে সিমান লাইব্ৰেৰীৰ সংখ্যাটো বঢ়াবলৈ বিচাৰিছে খুব ভাল এটা কাৰ্য বুলি ক'ম হোৱাট ইজ দ্য নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ৰেকমেণ্ডেড মেক্সিমাম পিউপিল টিচাৰ ৰেচিঅ' ইন জেনেৰেল এৰিয়াছ আণ্ডাৰ NEP 2020 নতুন শিক্ষা নীতিৰ মতে জেনেৰেল এৰিয়াত ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ ৰেচিঅ'টো অনুপাতটো কিমান হ'ব লাগে মেক্সিমাম জেনেৰেল এৰিয়াত শুদ্ধ উত্তৰ 50:1 30:1 20:1 40:1 শুদ্ধ উত্তৰ 30:1 মেক্সিমাম আৰু ইয়াতকৈ বেছি হোৱাটো সেইটো বেয়া কথা হ'ব বুলি গণ্য কৰিছে নেক্সট প্ৰশ্ন NEP 2020 emphasizes addressing which aspects of student health নতুন শিক্ষানীতি 2020 তলৰ কোনটো ষ্টুডেণ্ট হেল্থক মানে ষ্টুডেণ্ট হেল্থৰ তলৰ কোনটো এছপেক্টক দিশক এড্ৰেছ কৰিছে বা গুৰুত্ব দিছে ফিজিকেল এণ্ড মেণ্টেল হেল্থ অনলি ফিজিকেল হেল্থ অনলি একাডেমিক হেল্থ অনলি মেণ্টেল হেল্থ শুদ্ধ উত্তৰ ফিজিকেল এণ্ড মেণ্টেল হেল্থ নেক্সট প্ৰশ্ন which measure is proposed by NEP 2020 to support student health তলৰ কোনটো ষ্টুডেণ্ট হেল্থটো NEP 2020 মেজৰ হিচাপে লৈছে elimination of physical education classes mandatory physical exercise proper nutrition and periodic health checkups reduce class hours উত্তৰ হ'ব আমাৰ proper nutrition and periodic health checkup খুব ভাল নিউট্ৰিশ্যন দিব উপযুক্ত নিউট্ৰিশ্যন দিব খানা পিনা তাৰপিছত পিৰিয়ডিক হেল্থ চেকআপ দিব তাৰ মানে সময়ে সময়ে স্বাস্থ্য পৰীক্ষাও হৈ থাকিব খুব ধুনীয়া কাম আমাৰ টাইমত আমি এইবোৰ নাপালোঁ আপোনালোকে চাগে নাই পোৱা নেক্সট ইন উইচ টাইপ অফ লেংগুৱেজেছ ডাজ NEP 2020 প্ৰপ'জ টু মেক হাই কোৱালিটি ৰিচ'ৰ্চেছ এভেইলেবল কেনেকুৱা ধৰণৰ ভাষাত নতুন শিক্ষা নীতিয়ে হাই কোৱালিটি ৰিচ'ৰ্চ এভেইলেবল কৰোৱাৰ কথা কৈছে হিন্দী আৰু ইংলিছ অনলি হিন্দী এণ্ড ইংলিছ লোকেল লেংগুৱেজেছ অনলি ফৰেন লেংগুৱেজেছ অনলি সংস্কৃত লোকেল ভাষাত নেক্সট NEP 2020's mission for foundational literacy and numeracy requires implementation plans from which entities নতুন শিক্ষা নীতিয়ে যিটো মিছন লৈছে যে ফাউণ্ডেশ্যনেল লিটাৰেচি আৰু নিউমেৰেচি হ'ব লাগে ইয়াৰ ইমপ্লিমেণ্টেশ্যন বাবে কোন এণ্টিটিয়ে কোন সংগঠনে বা কোন এণ্টিটি মানে অসমীয়াত সত্তাই কৈছে সত্তা কোনটো সত্তাই এইটো ল'ব লাগে চেণ্ট্ৰেল গভৰ্ণমেণ্ট অনলি প্ৰাইভেট স্কুল অনলি ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী গভৰ্ণমেণ্টছ local NGOs only এয়া ল'ব state and union territory governments next প্ৰশ্ন what approach does NEP 2020 recommend to make foundational learning resources more accessible নতুন শিক্ষা নীতিয়ে কেনে ধৰণৰ ফাউণ্ডেশ্যনেল লাৰ্ণিং ৰিচ'ৰ্চবোৰ খুব বেছি এক্সেচিবল কৰাত ৰেকমেণ্ডেশ্যন কৰিছে ইনক্ৰিজিং টিউশ্যন ফিজ নে establishing a national digital repository, increasing class sizes, ne shifting fully to online only education. শুদ্ধ উত্তৰ হ'ব establishing a national digital repository. এইটো তেওঁলোকে কৰিব বিচাৰিছে। Next, to support foundational literacy and numeracy, NEP 2020 highlights the recruitment of more teachers. This is primarily to foundational literacy আৰু numeracy যাতে ইয়াৰ ফলাফল যাতে ভাল হয় তাৰ বাবে নতুন শিক্ষা নীতিয়ে খুব বেছি শিক্ষক নিযুক্তিত গুৰুত্ব দিছে আৰু এইটো কিহৰ কাৰণে ইনক্ৰিজ টিচাৰ চেলেৰিজ এনহান্স পাৰ্চনেলাইজ লাৰ্ণিং থ্ৰু স্মলাৰ ক্লাছেছ ৰিডিউচ স্কুল আৱাৰ্ছ শিফ্ট টু অনলাইন টিচিং শুদ্ধ উত্তৰ হ'ব এনহেন্স পাৰ্চনেলাইজ লাৰ্ণিং থ্ৰু স্মলাৰ ক্লাছেছ যাতে সৰু সৰু ক্লাছৰ দ্বাৰা সৰহ যদি টিচাৰ থাকে চবে personalized teaching কৰিব পাৰিব ষ্টুডেণ্টক next which agency is proposed to monitor and track the progress of literacy and numeracy goals under NEP 2020 NEP 2020 মতে কোনটো এজেন্সিয়ে মনিটৰ আৰু ট্ৰেক কৰিব যে কিমান প্ৰগ্ৰেছ হৈছে লিটাৰেচি আৰু নিউমেৰেচি গোল District Education Officers, National Testing Agency, National Mission on Foundational Literacy and Numeracy, Private Educational Agencies. শুদ্ধ উত্তৰ হ'ব আমাৰ
National Mission on Foundational Literacy and Numeracy. Next প্ৰশ্ন, which new structure model will replace the traditional 10+2 system in NEP 2020? মেট্ৰিকৰ পিছত হাই ছেকেণ্ডেৰী পঢ়াটো এইটো ষ্ট্ৰাকচাৰেল মডেলটো নতুন শিক্ষা নীতিয়ে সমাপ্ত কৰিছে। তাৰ ঠাইত কি হ'ব? 3+5+4, 5+3+3+4, 4+4+4, 2+8+2. শুদ্ধ উত্তৰ হ'ব 5+3+3+4. Next, what ages does the foundational stage in the 5+3+3+4 structure cover? গতিকে 5+3+3+4 যিটো ষ্টেজ আছে ফাউণ্ডেশ্যনেল, ইয়াত কি কি ষ্ট্ৰাকচাৰ সোমাব? 5ৰ পৰা 10 বছৰ, 3ৰ পৰা 7 বছৰ, 6ৰ পৰা 11, 7ৰ পৰা 12, 3ৰ পৰা 7 বছৰ হ'ব। What type of learning is emphasized in the foundational stage? ফাউণ্ডেশ্যনেল ষ্টেজত কেনেধৰণৰ লাৰ্ণিঙত গুৰুত্ব দিছে? এক্সাম বেছড লাৰ্ণিং, এক্টিভিটি বেছড লাৰ্ণিং, টেকনলজি বেছড লাৰ্ণিং, ডিচিপ্লিন বেছড লাৰ্ণিং, activity based learning. Next, which classes are included in the preparatory stage under NEP 2020? Preparatory stage or underot কোনটো ক্লাছক ধৰা হৈছে নতুন শিক্ষা নীতিৰ মতে? ক্লাছেছ 1 and 2, 3 to 5, 6 to 8, 9 to 12, 3 to 5 হ'ব শুদ্ধ উত্তৰ। What age group does the preparatory stage in NEP 2020 cater to? নতুন শিক্ষা নীতি 2020 প্ৰিপেৰেটৰী ষ্টেজত কেনেকুৱা গ্ৰুপৰ কথা কৈছে, কেনেকুৱা মানে বয়সৰ? 6 to 8, 3 to 5, 8 to 10, 12 to 15, 8 to 10 শুদ্ধ উত্তৰ হ'ব। Next, at what stage will students be introduced to more abstract concepts in subjects like mathematics and science? কোনটো ষ্টেজত ষ্টুডেণ্টসকলক খুব বেছি বিমূৰ্ত, মানে বিমূৰ্তই কয়, মানে যাক আমি মানে ধৰিব নোৱাৰোঁ, যাক ফিল কৰিব নোৱাৰোঁ, এবষ্ট্ৰেক্ট, তেনেকুৱা এবষ্ট্ৰেক্ট কনচেপ্ট যেনে গণিত, ছায়েন্স, সেইবোৰক শিকোৱা যাব। ফাউণ্ডেশ্যনেল ষ্টেজ, প্ৰিপেৰেটৰী ষ্টেজ, মিডল ষ্টেজ নে ছেকেণ্ডেৰী ষ্টেজ? শুদ্ধ উত্তৰ হ'ব মিডল ষ্টেজ। নেক্সট প্ৰশ্ন, which classes are covered under the secondary stage under the in the secondary stage under the new NEP 2020 structure? তলৰ কোনটো ক্লাছটো ছেকেণ্ডেৰী ষ্টেজত কভাৰ কৰা হৈছে NEP 2020 ষ্ট্ৰাকচাৰ মতে? ক্লাছেছ 9 to 12, 1 to 3, 6 to 8, 3 to 5, এইটো 9 to 12 শুদ্ধ উত্তৰ। How often will exam be held for students under the new NEP structure? 2020 NEP ষ্ট্ৰাকচাৰৰ মতে পৰীক্ষা কেতিয়া কেতিয়া হ'ব? বৰ্ড এক্সামক বাদ দি এভৰি ইয়েৰ, টুৱাইচ এ ইয়েৰ, in classes 2, 5 and 8, 1, 3 and 6, in classes 2, 5 and 8 হ'ব। Next, what will be the role of assessment body PARAK's Parakh under NEP 2020? Parakh বুলি এটা assessment body আনিছে নতুন শিক্ষা নীতিয়ে, ইয়াৰ কি ৰোল হ'ব? Setting curriculum standards, developing student health programs, establishing standards for board exams, নে managing school admissions? শুদ্ধ উত্তৰ হ'ব establishing standards for board exams. Next, how many times a year can student take the redesigned board exam under NEP 2020? board exam এতিয়া পুনৰ ডিজাইন কৰা হৈছে, ষ্টুডেণ্টে কিমান বাৰ বছৰেকত এই পৰীক্ষা দিব পাৰিব? এবাৰ, 3বাৰ, 2বাৰ, আনলিমিটেড 2বাৰ পাৰিব। Under the redesigned board exam, what are the two parts of the exam format? এতিয়া ৰিডিজাইন কৰা হৈছে board exam, তাৰ মানে ক্লাছ 10 আৰু ক্লাছ 12, এতিয়া হেতু কি পাৰ্টত মানে ভাগ কৰা হৈছে? oral and practical, objective and descriptive, written and multiple choice only, নে project based and oral? শুদ্ধ উত্তৰ হ'ব objective and descriptive, এইটো হ'ব। Next, what is the primary aim of the secondary stage in the NEP 2020's new structure? Secondary stage NEP 2020 new structure মতে primary aim to কি হয়? Specialized training in one subject, introducing only technical skills, multidisciplinary study with critical thinking, practical training only? শুদ্ধ উত্তৰ multidisciplinary study with critical thinking. Next, এয়া হৈছে অলপ বেলেগ ধৰণৰ, মানে NEP লগৰে কিন্তু এইটো হায়াৰ এডুকেশ্যন লগত আৰু ইণ্টাৰডিচিপ্লিনাৰী শিক্ষা লগত। গতিকে প্ৰথম প্ৰশ্নটি হ'ল, দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 এইমছ টু মেক এডুকেশ্যন মোৰ ডেছ এণ্ড ডেছ ফৰ ষ্টুডেণ্ট? কি হ'ব? থিয়ৰিটিকেল, ৰিজিড, ইণ্টাৰডিচিপ্লিনাৰী, মাল্টিলিংগুৱেল, স্পেচিয়েলাইজ, এক্সাম ফ'কাছ, ছিংগল ছাবজেক্ট, ট্ৰেডিশ্যনেল? শুদ্ধ উত্তৰ হ'ব ইণ্টাৰডিচিপ্লিনাৰী আৰু মাল্টিলিংগুৱেল
কৰাৰ প্ৰয়াস কৰিছে which of the following is an example of the interdisciplinary study mentioned in NAP 2020 learning agriculture with social studies studying computer science with sports combining fashion studies with physics pairing environmental science with law শুদ্ধ উত্তৰ হ'ব কম্বাইনিং ফেশ্বন ষ্টাডিজ উইথ ফিজিক্স এইটো ইণ্টাৰডিচিপ্লিনাৰী এটা ষ্টাডি নতুন শিক্ষা নীতিয়ে আনিছে বা তেওঁলোকে উল্লেখ কৰিছে নেক্সট প্ৰশ্ন ফ্ৰম এইটোতো গম পায় যে কিমান ক্লাছৰ পৰা কোডিং অনা কথা এইটো ক্লাছ 6 হ'ব Report cards under the NEP 2020 will be more holistic by including details about the students. নতুন শিক্ষা নীতিৰ মতে যেটো এটা ৰিপৰ্ট কাৰ্ড মানে হ'ব ছাত্ৰ ছাত্ৰীৰ সেই ৰিপৰ্ট কাৰ্ডত কিন্তু কি থাকিব ইয়াক মানে হলিষ্টিক বুলি কৈছে সব বস্তু থাকিব যেনে এটেন্ডেন্স থাকিবনে এক্সাম গ্ৰেড নে স্কিল এণ্ড কম্পিটেন্সিজ নে ফিউচাৰ কলেজ অপশ্যনছ শুদ্ধ উত্তৰ হ'ব স্কিল আৰু কম্পিটেন্সি মানে কি পাৰে সেই স্কিল আৰু কম্পিটেন্সিজটো বোলে লিখা থাকিব বৰ ভাল কথা Next, what addition is planned for the midday meal scheme under NEP 2020? নতুন শিক্ষা নীতিয়ে মধ্যাহ্ন ভোজন midday meal scheme যেটো হেতু এটা পুনৰ নতুন বস্তু এটা যোগ কৰিছে কি হেতু ইভিনিং মিলস হাই প্ৰটিন স্ন্যাক্স ব্ৰেকফাষ্ট নে সাবসিডাইজড ডিনাৰ্স শুদ্ধ উত্তৰ হ'ব ব্ৰেকফাষ্ট মানে ৰাতিপুৱা খানাও পাব দুপৰীয়া খানাও পাব বিন্দাস পঢ়িবহে লাগে চৰকাৰে পুৰা দিছে চৰকাৰে সবতে দিছে বোলে খেলিব পাৰো ঠিক আছে খেলত স্কলাৰশিপ দিছে বোলে পঢ়িব পাৰো ঠিক আছে পঢ়াত স্কলাৰশিপ দিছে যত বিচাৰে তাতে দিছে নেক্সট NAP 2020 emphasizes improving students health especially mental health through the introduction of নতুন শিক্ষা নীতি 2020 এ ষ্টুডেন্টৰ মানে মানসিক স্বাস্থ্য মেন্টাল হেলথৰ ওপৰত কিন্তু ইয়াত ষ্টুডেণ্ট হেল্থ বুলি কৈছে বিশেষকৈ মেণ্টেল হেল্থ কৈছে অ'কে বিশেষকৈ মেণ্টেল হেল্থতো গুৰুত্ব দিছে থ্ৰু দ্য ইণ্ট্ৰডাকশ্যন অফ মানে কি কনচেপ্ট আনি হস্পিটেল ভিজিটছ ফিজিকেল ফিটনেছ ক্লাছেছ কাউন্সেলাৰ্ছ এণ্ড ছ'চিয়েল ৱৰ্কাৰ্ছ আউটডোৰ এডভেঞ্চাৰ কেম্পছ শুদ্ধ উত্তৰ হ'ব কাউন্সেলাৰ আৰু ছ'চিয়েল ৱৰ্কাৰ মানে তেওঁলোকে ইয়াত আনিছে নতুন শিক্ষা নীতিত বৰ ভাল কাম Next, which of the following best describes the new undergraduate degree structure proposed by NAP 2020? Undergraduate course বিষয়ে জানে 4 বছৰীয়া হ'ল তো তলৰ কোনটো হেতু বেষ্ট ডেসক্ৰাইব কৰিছে বুলি কৈছে ডাইৰেক্ট উত্তৰলৈ যাওঁ a 4-year multidisciplinary program with multiple exit option 4 বছৰীয়া multidisciplinary program হ'ল আৰু multiple exit option Next According to NAP 2020, what qualification will students receive after completing the first year of an undergraduate program? নতুন শিক্ষা নীতিৰ মতে আন্ডাৰগ্ৰেজুৱেটৰ যদি 1 বছৰ কমপ্লিট কৰে কোডো যদি ব্যাক নাই কোডো ফেল নাই লগা তেতিয়া কি হ'ব ব্যাচেলাৰ ডিগ্ৰী উইথ অনাৰ পাব নে এছ'চিয়েট ডিগ্ৰী পাব নে চাৰ্টিফিকেট ইন দেয়াৰ ডিসিপ্লিনৰ ফিল্ড পাব নে মাষ্টাৰ ডিগ্ৰী পাব শুদ্ধ উত্তৰ হ'ব চাৰ্টিফিকেট পাব তেওঁলোকে ডিগ্ৰী চাৰ্টিফিকেট পাব চাৰ্টিফিকেট ইন দেয়াৰ ডিসিপ্লিনৰ ফিল্ড নেক্সট প্ৰশ্ন In NAP 2020, a bachelor's degree with research is awarded after how many years of study? নতুন শিক্ষা নীতি 2020 মতে bachelor degree with research বুলি এটা ডিগ্ৰী মানে হেতু ডিগ্ৰী হয় খালি যদি অলপ বেছিকে পঢ়ে অলপ বেছি বছৰ পঢ়ে তেতিয়াহলে আপুনি bachelor degree with research টো পাব এটো কিমান বছৰ শিক্ষা পিছত পাব 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ 4 বছৰ পিছত নেক্সট The minimum qualification for a Doctor of Philosophy, মানে PhD, under NEP 2020 is either a dash or a what? নতুন শিক্ষা নীতিৰ মতে PhDৰ বাবে মিনিমাম কোৱালিফিকেশ্যন কি হ'ব 3 বছৰীয়া বেচেলৰ ডিগ্ৰী বা ডিপ্লোমা নে মাষ্টাৰ ডিগ্ৰী আৰু 4 বছৰীয়া বেচেলৰ ডিগ্ৰী উইথ ৰিচাৰ্চ নে ভোকেশ্যনেল ডিগ্ৰী নে এছ'চিয়েট ডিগ্ৰী নে ডিপ্লোমা ইন ৰিচাৰ্চ নে 2 আৰু 2 বছৰ বেচেলৰ ডিগ্ৰী শুদ্ধ উত্তৰ হ'ব মাষ্টাৰ ডিগ্ৰী লাগিব নহলে 4 বছৰীয়া বেচেলৰ ডিগ্ৰী লাগিব ৰিচাৰ্চৰ লগত Okay, next প্ৰশ্ন NEP 2020 allows a flexible duration for which of the following programs depending on the student's prior experience যদি আপোনাৰ ষ্টুডেণ্টৰ যদি আগতে এক্সপেৰিয়েন্স থাকে তেতিয়াহলে তলৰ কোনটো ডিউৰেচন তেওঁলোকক কোনটো প্ৰগ্ৰামত দিয়া হৈছে মাষ্টাৰ প্ৰগ্ৰাম ডক্টৰেট প্ৰগ্ৰাম বেচেলৰ প্ৰগ্ৰাম ডিপ্লোমা প্ৰগ্ৰাম এয়া হ'ব মাষ্টাৰ্ছ প্ৰগ্ৰাম মাষ্টাৰ মানে তেওঁলোকে যদি 4 বছৰীয়া বেচেলৰ ডিগ্ৰী কৰে তেতিয়াহলে 1 বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিলে হ'ল যদি 3 বছৰীয়া বেচেলৰ ডিগ্ৰী কৰে তেতিয়াহলে 2 বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব আৰু যদি ডাইৰেক্ট বেচেলৰ ডিগ্ৰী কৰে 4 বছৰীয়া ডাইৰেক্ট PhD কাৰণে যাব পাৰিব এমফিলটো নাই গম পালেই
Next, under the NEP 2020, experiential learning is emphasized in education starting from which grade? নতুন শিক্ষা নীতি 2020 এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে শিক্ষাৰ কোনটো স্তৰৰ পৰা গ্ৰেড 10 12 কিণ্ডাৰগাৰ্টেন গ্ৰেড 6ৰ পৰা ঠিক আছে ওকে What is the purpose of creating district independent bodies under the Higher Education Commission of India HECI ডিষ্ট্ৰিক্ট ইণ্ডিপেণ্ডেণ্ট বডি বনাইছে নতুন শিক্ষা নীতিয়ে হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ আণ্ডাৰত HECI এইটো কিহৰ কাৰণে বনাইছে টু কনচেনট্ৰেট পাৱাৰ ইন ওৱান বডি টু ৰিডিউচ চেকছ এণ্ড বেলেঞ্চেছ টু প্ৰিভেণ্ট কনফ্লিক্টছ অফ ইণ্টাৰেষ্ট এণ্ড এনচিয়ৰ বেলেঞ্চ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন টু ডিক্ৰিজ অট'নমি ইন ইউনিভাৰ্চিটিজ শুদ্ধ উত্তৰ হ'ব টু প্ৰিভেণ্ট কনফ্লিক্টছ অফ ইণ্টাৰেষ্ট এণ্ড এনচিয়ৰ বেলেঞ্চ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন তাৰ বাবে যাতে কোনো ধৰণৰ সংঘাত নহয় নেক্সট Which of the following tasks will be performed by the National Higher Educational Regulatory Council? নতুন শিক্ষা নীতিয়ে NHERC বনাইছে ফুল ফৰ্মটো ক'লো ইয়াৰ কি প্ৰমুখ কাম হ'ব ৰেগুলেশ্যন অফ মেডিকেল এডুকেশ্যন এক্ৰিডিটেশ্যন অফ HEIS ৰেগুলেশ্যন অফ হায়াৰ এডুকেশ্যন এক্সক্লুডিং মেডিকেল এণ্ড লিগেল ফিল্ডছ ফাণ্ডিং অফ HEIS শুদ্ধ উত্তৰ হ'ব ৰেগুলেশ্যন অফ হায়াৰ এডুকেশ্যন এক্সক্লুডিং মেডিকেল এণ্ড লিগেল ফিল্ডছ Next প্রশ্ন The Higher Education Grants Council HEGC will replace which existing institution HEGC এ বৰ্তমান চলি থকা এটা ইনষ্টিটিউচনক শেষ কৰি দিব হেতু কি হয় NAC National Accreditation Council UGC All India Council for Technical Education নে NCTE University Grant Commission UGC or নাইকিয়া হ'ব তাৰ ঠাইত কি হ'ব The Higher Education Council HEGC very good next prashna the General Education Council GEC is responsible for creating which of the following framework GEC e kihor daitot thakibo National Curriculum Framework National Higher Education Qualification Framework NHEQF ne Teacher Accreditation Framework ne Student Assessment Framework শুদ্ধ উত্তৰ National Higher Education Qualification Framework NHEQF Next প্রশ্ন What will be the role of the National Accreditation Council NSC এর কাম কি হবে to fund universities based on criteria to act as a meta accrediting body and supervise accrediting institutions ne to regulate private universities only ne to set entrance exam standards শুদ্ধ উত্তৰ হ'ব তেওঁলোকৰ দায়িত্ব হ'ব to act as a meta accrediting body and supervise accrediting institutions. Next, the National Council for Teacher Education will function as a desk under the General Education Council GEC. কি হ'ব Funding body, professional standard setting body, PSSB, regulatory body for fees, meta accrediting body. শুদ্ধ উত্তৰ Professional standard setting body, PSSB. Which agency will conduct university entrance examination as per NEP 2020 তলৰ কোনটো এজেন্সিয়ে ইউনিভাৰ্চিটি পৰীক্ষা পাতিব নতুন শিক্ষা নীতিৰ মতে ডাইৰেক্ট উত্তৰলৈ যাওঁ নেশ্যনেল টেষ্টিং এজেন্সি NTA Next, what is one of the goals of allowing foreign universities to set up campuses in India? নতুন শিক্ষা নীতিয়ে কৈছে যে বিদেশী যিমান বিশ্ববিদ্যালয় আছে তেওঁলোকে আমাৰ ভাৰততো কেম্পাছ পাতিব পাৰে তাৰ মানে প্ৰমুখ উদ্দেশ্যটো কি শুদ্ধ উত্তৰ হ'ব to make India a global education hub and promote research collaboration যাতে ভাৰতো এটা বিশ্বত এটা মানে শিক্ষাৰ মানে উচ্চ শিক্ষাৰ যাতে এটা হাব হয় আৰু ইন্টাৰনেশ্যনেল যাতে এটা কোলাবোৰেচন হয় ৰিসাৰ্চ কোলাবোৰেচন হয় তাৰ বাবে Next, which of the following is not one of the four verticals of the Higher Education Commission of India HECI লগত তলৰ কোনটো বস্তু জড়িত নহয় Indian Council of Higher Standard ICHS এটো জড়িত নহয় বাকিটা হয় কিন্তু Okay, next, what change does NEP 2020 propose for higher education institution like IIT? নতুন শিক্ষা নীতি 2020 এ উচ্চ শিক্ষা অনুষ্ঠান যেনে IIT হিহতৰ ওপৰত কি নতুন চেঞ্জ আনিছে increasing only technical subjects decreasing course diversity encouraging a greater diversity of learning and multidisciplinary approaches reducing entry level requirements শুদ্ধ উত্তৰ encouraging a greater diversity of learning and multidisciplinary approaches হেতু তেওঁলোকে আনিব বিচাৰিছে
Next, what does NEP 2020 aim to achieve by allowing foreign universities to establish campuses in India? আমি এইটো ডিছকাছ কৰিলোৱে যে to position India as a global center for education and as a বিশ্বগুৰু Okay, তাৰপিছত by which year will a 4-year Bachelor of Education become the minimum requirement for teachers according to NEP 2020? নতুন শিক্ষানীতি 2020 মতে আপুনি যদি শিক্ষক হ'ব বিচাৰিছে মানে 4-year Bachelor of Education যদি পঢ়িব বিচাৰিছে কিমানলৈকে এইটো মিনিমাম ক্ৰাইটেৰিয়া হৈ যাবগৈ 21 22 30 নে 25 তো 2030 সময় আছে আপোনালোক ইয়াৰ আওতাত চাগে নাথাকে আৰু যদি এবাৰ ভালকৈ নপঢ়ে তেতিয়াতো আৰু বেলেগ কথা আৰু নেক্সট The National Council for Teachers Education NCTE under NEP 2020 is responsible for framing which two framework for teachers নতুন শিক্ষা নীতিয়ে নতুন শিক্ষা নীতিৰ আণ্ডাৰত NCTEও মানে কিছুমান ফ্ৰেমৱৰ্ক শিক্ষকৰ বাবে গঠন কৰিছিল সেইটো কি হয় ডাইৰেক্ট উত্তৰলৈ যাওঁ National Curriculum Framework for Teacher Education and National Professional Standard for Teachers এইটো তেওঁলোকে মিলি কৰিছিলে Which autonomous body has been established under NEP 2020 to promote technology integration in education? তলৰ কোনটো মানে autonomous body সত্য সাহিত্য মানে সত্য সাহিত্য নে কি বুলি কয় গতিকে সেইটো নতুন শিক্ষা নীতিৰ মতে কোনটো যোগ কৰিছে যাতে শিক্ষাত টেকন'লজিটো প্ৰমোট কৰিব পাৰে National Technology Board NTB National EdTech Consortium National Educational Technology Forum the Digital India Education Authority National Educational Technology Forum NETF to শুদ্ধ উত্তৰ হ'ব Which organization partnered with Byju's in 2021 to provide free tech-driven learning programs to students in 112 districts as a part of NEP 2020 নতুন শিক্ষানীতি 2020ৰ মতে মানে তেওঁলোকৰ লগতে যোগাযোগ কৰি কোনে মানে বাইজুছে পাৰ্টনাৰ কৰিছিল যাতে ফ্ৰী টেক ড্ৰিভেন লাৰ্নিং দিব পাৰে 112টা ডিষ্ট্ৰিক্টত হেতু কোনে কৰিছিলে UGC নীতি আয়োগ NCERT মিনিষ্ট্ৰি অফ এডুকেশ্যন এয়া কৰিছিলে নীতি আয়োগে নেক্সট what is the purpose of the Indian knowledge system IKS Indian knowledge systemৰ মূল পাৰপ'জটো কি ডাইৰেক্ট উত্তৰলৈ যাওঁ to foster understanding and research on India's indigenous knowledge and cultural heritage এটোৱে মূল গতিকে বাকি আমি আৰু আছে নেক্সট ভিডিঅ'ত কথা পাতিম ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ পৰা 50 মাৰ্ক অহা কথা সেই উদ্দেশ্যেৰে এই ভিডিঅ'টোত মই পেডাগজিৰ লগতে জড়িত নতুন শিক্ষানীতিৰ লগত জড়িত কিছু প্ৰশ্ন সলভ কৰিবলৈ চেষ্টা কৰিম নতুন শিক্ষানীতি 2020 চনৰ লগত জড়িত প্ৰশ্ন অহাৰ সম্ভাৱনা বেছি গতিকে এই ভিডিঅ'য়ে আপোনালোকক উপকৃত কৰিব বুলি মই আশাবাদী প্ৰথম প্ৰশ্নটি হ'ল When was the National Education Policy 2020 approved by the Union Cabinet of India? National Education Policy নতুন শিক্ষানীতি 2020 কেতিয়া ইউনিয়ন কেবিনেট অফ ইণ্ডিয়াই এপ্ৰুভ কৰিছিল জুলাই 15 2020 জুলাই 29 2020 আগষ্ট 1 2020 জুন 20 2020 শুদ্ধ উত্তৰ হ'ব জুলাই 29 2020 যেতিয়া কৰোনা কাল চলি আছিল The NEP 2020 replaced which previous education policy? নতুন শিক্ষানীতি 2020 আগৰ কোনটো শিক্ষানীতিক ৰিপ্লেস কৰিছে National Policy on Education 1986 National Education Framework 1992 Education Policy Act 1990 New Learning Policy 1988 শুদ্ধ উত্তৰটো হ'ব National Policy on Education 1986 Next প্ৰশ্ন The NEP 2020 it aims to achieve 100% gross enrollment ratio in school education by which year নতুন শিক্ষানীতি 2020 100% gross enrollment ratio বহাব বিচাৰিছে স্কুল শিক্ষাত কিমান বছৰ লৈকে
2022 2025 2030 নে 2040 শুদ্ধ উত্তৰ হ'ব 2030 চন Next, the policy emphasizes which of the following types of learning over rote memorization. এই নতুন শিক্ষা নীতিটোৱে তলৰ কি কথাত গুৰুত্ব দিছে মেমৰাইজেশ্যনক আওকাণ কৰি মানে মুখস্থ বিদ্যাত খুব বেছি আমাৰ শিক্ষা ব্যৱস্থাটোৱে নিৰ্ভৰ কৰে তাক বাদ দি কি নতুন কথা সংযোগ কৰিবলৈ চেষ্টা কৰা হৈছে ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং ৰট লাৰ্ণিং টেকনিকেল স্কিলছ অনলি ফিজিকেল স্কিলছ অনলি শুদ্ধ উত্তৰ হ'ব ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং ক্ৰিয়েটিভিটি আৰু এনালাইটিকেল লাৰ্ণিঙত বেছি গুৰুত্ব দিছে নতুন শিক্ষানীতি 2020 Next, at what age does NEP 2020 suggest the foundational stage of schooling should start? কিমান বছৰ বয়সত নতুন শিক্ষানীতিয়ে কৈছে যে ফাউণ্ডেশ্যনেল ষ্টেজ অফ স্কুলিংটো হ'ব লাগে 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ শুদ্ধ উত্তৰ হ'ব 3 বছৰ নেক্সট প্ৰশ্ন Under NEP 2020 the school education structure has been restructured into which format নতুন শিক্ষানীতিৰ মতে বা আণ্ডাৰত স্কুল শিক্ষাটো কি গাঁথনিত যোগ কৰা হৈছে পুনৰ মানে গাঁথনি কৰা হৈছে 5 plus 3 plus 3 plus 4 10 plus 2 6 plus 4 plus 2 5 plus 5 plus 2 plus 3 শুদ্ধ উত্তৰটো হ'ব 5 plus 3 plus 3 plus 4 Next, which language is recommended as a medium of instruction until at least grade 5? Class 5 লৈকে নতুন শিক্ষানীতিয়ে কি ভাষাক medium of instruction হিচাপে ৰাখিছে English, Hindi, local language, mother tongue, Sanskrit. শুদ্ধ উত্তৰ হ'ব local language বা mother tongue. Next প্ৰশ্ন How many years does the NEP 2020 allocate to the preparatory stage? কিমান বছৰলৈকে নতুন শিক্ষানীতি 2020 preparatory stage-ক allocate কৰিছে 3 বছৰ 4 বছৰ 5 বছৰ 2 বছৰ শুদ্ধ উত্তৰ 3 বছৰলৈকে Next প্ৰশ্ন Which body is set to be the regulatory body for school education under NEP 2020 নতুন শিক্ষানীতি 2020 ৰ মতে তলৰ কোনটো regulatory body স্কুল শিক্ষাৰ কাৰণে অনা হৈছে MHRD NCTE NCERT School Quality Assessment and Accreditation Framework শুদ্ধ উত্তৰ লাষ্টৰটোৱে হ'ব School Quality Assessment and Accreditation Framework Next প্ৰশ্ন The NEP 2020 introduces coding from which grade onward নতুন শিক্ষানীতি 2020 coding তলৰ কোনটো গ্ৰেডৰ পৰা আৰম্ভ কৰাৰ কথা কৈছে grade 5 grade 6 grade 7 grade 8 শুদ্ধ উত্তৰটো হ'ব grade 6 Next প্ৰশ্ন What is the target for the gross enrollment ratio GER higher education by 2035 2035 চনলৈকে gross enrollment ratio GER কিমানৰ লৈকে টাৰ্গেট লোৱা হৈছে 75 50 60 85% 50% শুদ্ধ উত্তৰ Which council is proposed to be established to regulate higher education in India উচ্চ শিক্ষাৰ বাবে নতুন শিক্ষা নীতিয়ে তলৰ কোনটো বডিক ৰেকমেণ্ড কৰিছে Higher Education Council of India HECI University Grants Commission UGC National Board of Accreditation Indian Education Board শুদ্ধ উত্তৰ Higher Education Council of India HECI Next প্ৰশ্ন The NEP 2020 it plans to make what form of education accessible to children with disabilities নতুন শিক্ষা নীতি 2020 তলৰ কোনটো শিক্ষাক গুৰুত্ব দিছে যাতে children with disabilities সকলেও শিক্ষা লাভ কৰিব পাৰে inclusive education specialized education remote education only vocational education only শুদ্ধ উত্তৰটো হ'ব inclusive education Next প্ৰশ্ন How often will students undergo board exams under NEP 2020 নতুন শিক্ষা নীতি 2020 ৰ মতে ষ্টুডেণ্ট সকলে board exam কিমান বাৰ দিব লাগিব once a year every 6 months flexibility to take exams twice a year at the end of each semester শুদ্ধ উত্তৰটো হ'ব
flexibility to take exams twice a year. এবছৰতে দুবাৰ পৰীক্ষাত বহাৰ তেওঁলোকক flexibility দিয়া হৈছে. Next প্ৰশ্ন. Which of the following is introduced to reduce the weight of school bag? School bag খুব গধুৰ হৈ গৈ আছে প্ৰতিদিনে তাক কমাবলৈ নতুন শিক্ষা নীতিয়ে কি কাৰ্যপন্থা হাতত লৈছে? Digital textbooks, reduce syllabus, single assessment at the end of the year, bag free days. শুদ্ধ উত্তৰটো হ'ব bag free days. এনেকুৱাও কিছুমান দিন থাকিব সাপ্তাহিক য'ত কোনো ধৰণৰ বেগ স্কুলত ছাত্ৰ ছাত্ৰীসকলে নিব নালাগে. Next, how many years does the NEP 2020 suggest for an undergraduate degree with multiple exit options? নতুন শিক্ষা নীতি 2020 মতে undergraduate degree multiple exit optioner হতে কিমান বছৰলৈকে আগবঢ়াইছে? 2 বছৰ, 3 বছৰ, 4 বছৰ, 5 বছৰ. শুদ্ধ উত্তৰ 4 years হ'ব. আগত 3 আছিল, এতিয়া 4 হ'ল. Next, which type of curriculum is being introduced to replace the rigid separation between academic, vocational and extracurricular activities? তলৰ কোনটো টাইপ অফ কাৰিকুলামটো ইন্ট্ৰডিউচ কৰিছে নতুন শিক্ষা নীতিয়ে যাতে আগৰ ৰিজিড সেপাৰেশন যিটো আছিল একাডেমিক, ভোকেশনাল আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ মাজত তাক শেষ কৰিবলৈ ইউনিফৰ্ম কাৰিকুলাম, ফ্লেক্সিবল এণ্ড হোলিষ্টিক কাৰিকুলাম, এক্সাম বেছড কাৰিকুলাম, স্কিল স্পেচিফিক কাৰিকুলাম. শুদ্ধ উত্তৰ হ'ব ফ্লেক্সিবল আৰু হোলিষ্টিক কাৰিকুলাম অনা হৈছে. নেক্সট প্ৰশ্ন. What kind of assessments does NEP 2020 emphasize for students? কেনে ধৰণৰ এছেছমেণ্ট প্ৰক্ৰিয়া আনিছে নতুন শিক্ষানীতি 2020 যাতে ষ্টুডেণ্টৰ ওপৰত এম্ফেচাইজ বা গুৰুত্ব দিব পাৰি? ৰেগুলাৰ হাই ষ্টেকছ এক্সামছ, কণ্টিনিউৱাছ কম্পিটেঞ্চি বেছড এছেছমেণ্টছ, অনলি থিয়ৰিটিকেল এছেছমেণ্টছ নে ট্ৰেডিশ্যনেল এক্সামছ অনলি? শুদ্ধ উত্তৰ হ'ব কণ্টিনিউৱাছ কম্পিটেঞ্চি বেছড এছেছমেণ্ট মানে কণ্টিনিউৱেলি টেষ্ট হৈ থাকিব. Next, what does NEP 2020 propose for teacher training programs? নতুন শিক্ষানীতি NEP 2020 টিচাৰ ট্ৰেইনিং প্ৰগ্ৰামৰ বিষয়ে কি কথা প্ৰপ'জ কৰিছে? Mandatory 2-year program, 4-year integrated B.Ed program, only online courses, practical only training. শুদ্ধ উত্তৰ হ'ব 4 বছৰীয়া ইণ্টিগ্ৰেটেড B.Ed কোৰ্ছ এতিয়া অনা হৈছে 4-year integrated B.Ed কোৰ্ছ বা প্ৰগ্ৰাম. Next প্ৰশ্ন. The NEP emphasizes the integration of which field with education? নতুন শিক্ষানীতিয়ে তলৰ কোনটো ফিল্ডক শিক্ষাৰ লগত ইণ্টিগ্ৰেট বা একত্ৰীকৰণ কৰাৰ বাবে চেষ্টা চলাইছে? অনলি আৰ্টছ, ষ্টেম, STEM মানে ছায়েন্স, টেকনলজি, এডুকেশ্যন, মেডিচিন নেকি, মই চিয়ৰ নহয়. হিউমেনিটিজ অনলি নে আৰ্টছ, ষ্টেম এণ্ড হিউমেনিটিজ? শুদ্ধ উত্তৰ হ'ব আৰ্টছ, ষ্টেম এণ্ড হিউমেনিটিজ. নেক্সট. What new feature is proposed for all higher education institutions? কেনেধৰণৰ নতুন বৈশিষ্ট্য প্ৰপ'জ কৰা হৈছে নতুন শিক্ষানীতিৰ দ্বাৰা উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানৰ বাবে? গ্ৰেডেড অট'নমি, ৰিজিড ডিপাৰ্টমেণ্ট ষ্ট্ৰাকচাৰ্ছ, মেণ্ডেটৰী ইউনিফৰ্ম নে চেণ্ট্ৰেলাইজ চিলেবাছ? শুদ্ধ উত্তৰ হ'ব গ্ৰেডেড অট'নমি. নেক্সট. How does NEP 2020 intend to make Indian higher education institutions globally competitive? নতুন শিক্ষানীতি 2020 কেনেধৰণৰ ভাৰতীয় উচ্চ শিক্ষা মানে আনিব বিচাৰিছে যিটোৱে গোটেই পৃথিৱীতে কম্পিটিশ্যন কৰিব পাৰিব? Setting up collaborations with foreign universities, promoting foreign language courses, emphasizing only domestic faculty, limiting international students? শুদ্ধ উত্তৰ হ'ব setting up collaborations with foreign universities. বিদেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ লগত কলাবৰেশ্যন একেলগে মিলি কাম কৰাৰ কাৰ্য এই নতুন শিক্ষা নীতিয়ে ল'বলৈ দিছে বা ৰেকমেণ্ডেশ্যন কৰিছে. নেক্সট. The NEP 2020 suggests vocational education from which class? নতুন শিক্ষানীতি 2020 কিমান ক্লাছৰ পৰা ভোকেশ্যনেল শিক্ষাটো দিব লাগে বুলি কৈছে? ক্লাছ 5, ক্লাছ 6, ক্লাছ 8, ক্লাছ 9, ক্লাছ 6. এইটো খুব এটা সুন্দৰ পদক্ষেপ. নেক্সট. Which of the following is not a focus of NEP 2020? তলৰ কোনটো নতুন শিক্ষানীতি 2020ৰ মূল কথা নহয়?
higher literacy rates, rote learning, digital literacy, inclusive education, শুদ্ধ উত্তৰ rote learning, মুখস্থ বিদ্যা বাদ দিব দিছে। Next, NEP 2020 introduces what kind of pedagogical framework in schools? নতুন শিক্ষানীতি 2020 কেনে ধৰণৰ pedagogical framework স্কুলৰ বাবে আগবঢ়াইছে? Age specific framework, learner centered framework, grade specific framework, uniform curriculum. শুদ্ধ উত্তৰ হ'ব learner centered framework. Next, what is the main goal of NEP 2020 in terms of skill? যদি আমি দক্ষতাৰ ক্ষেত্ৰত কথা কওঁ তেতিয়াহ'লে নতুন শিক্ষানীতিয়ে কেনেধৰণৰ কথা বা কেনেধৰণৰ লক্ষ্য আগবঢ়াইছে? To make students multilingual, to make students job ready with life skills, to increase sports participation, and to emphasize theoretical learning only. শুদ্ধ উত্তৰ হ'ব to make students job ready with life skill. জীৱনৰ জীৱনত যিবোৰ দক্ষতা প্ৰয়োজন হ'ব তাৰ লগতে সমসাময়িকভাৱেই জব ৰেডি কৰাটো ইয়াৰ প্ৰমুখ উদ্দেশ্য। Next, which ministry is primarily responsible for implementing NEP 2020? তলৰ কোনটো এজেন্সি বা মিনিষ্ট্ৰি 2020 NEP ইমপ্লিমেণ্ট কৰাৰ বাবে দায়িত্বত থাকিব? মিনিষ্ট্ৰি অফ এডুকেশ্যন, মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ, মিনিষ্ট্ৰি অফ কালচাৰ, মিনিষ্ট্ৰি অফ ফাইনেন্স। শুদ্ধ উত্তৰ মিনিষ্ট্ৰি অফ এডুকেশ্যন। Next, which year does NEP 2020 set as a target to fully implement the new structure? নতুন শিক্ষানীতি 2020 সম্পূৰ্ণ গাঁথনিসমূহ যাতে ইমপ্লিমেণ্ট কৰিব পাৰে, যাতে সেইটো ধৰাতলত নিব পাৰে, তাৰ বাবে কি লক্ষ্য লোৱা হৈছে? 2025, 30, 35, 40 চন 2040 চন লোৱা হৈছে। Next, what percentage of public spending on education does NEP 2020 target? 2020 NEPয়ে কিমান বাজেট পইচা বাজেটৰ কিমান অংশ পইচা শিক্ষাত লগাবলৈ ৰেকমেণ্ড কৰাৰ কথা কৈছে? 2%, 4%, 6%, 8%, 6%. Next, what new kind of certification will be introduced for students after the completion of each level of education? কেনেধৰণৰ চাৰ্টিফিকেশ্যন ইণ্ট্ৰডিউচ কৰিছে ষ্টুডেণ্টৰ বাবে প্ৰতিটো লেভেলৰ এডুকেশ্যন শেষ কৰাৰ পিছত? প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেশ্যন, কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন, লেভেল স্পেচিফিক চাৰ্টিফিকেশ্যন, ষ্টেণ্ডাৰ্ডাইজ এছেছমেণ্ট চাৰ্টিফিকেশ্যন। শুদ্ধ উত্তৰটো হ'ব কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020 which stage focuses on experiential learning such as play based and activity based education? নতুন শিক্ষানীতি 2020 তলৰ কোনটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে, যেনে প্লে বেছড এডুকেশ্যন আৰু এক্টিভিটি বেছড এডুকেশ্যন? প্ৰিপেৰেটৰী ষ্টেজ, ফাউণ্ডেশ্যনেল ষ্টেজ, মিডল ষ্টেজ, ছেকেণ্ডেৰী ষ্টেজ? শুদ্ধ উত্তৰ হ'ব ফাউণ্ডেশ্যনেল ষ্টেজ। Next, according to NEP 2020, in which grades does the middle stage fall in the new school structure? নতুন শিক্ষানীতি 2020 গ্ৰেড স্কুল মিডল ষ্টেজক কোনটো গ্ৰেডৰ লগত কোনটো স্কুল ষ্ট্ৰাকচাৰ লগত তুলনা কৰিছে? গ্ৰেড 6, 8, গ্ৰেড 3, 5, গ্ৰেড 9, 12, গ্ৰেড 9, গ্ৰেড 1, 3। গ্ৰেড 6 আৰু 8ক মিডল ষ্টেজ বুলি ধৰা যাব। Which of these is a key focus on the secondary stage as per NEP 2020? নতুন শিক্ষানীতিৰ মতে ছেকেণ্ডেৰী ষ্টেজ ছেকেণ্ডেৰী ষ্টেজৰ প্ৰমুখ ফ'কাছটো কি হ'ব? প্লে বেছড লাৰ্ণিং, ক্ৰিটিকেল থিংকিং এণ্ড মাল্টি ডিচিপ্লিনাৰী ষ্টাডি, ফাইন মটৰ স্কিলছ ডেভেলপমেণ্ট নে বেছিক লিটাৰেচি এণ্ড নিউমেৰেচি? শুদ্ধ উত্তৰ হ'ব ক্ৰিটিকেল থিংকিং এণ্ড মাল্টি ডিচিপ্লিনাৰী ষ্টাডি। Next, what is one major goal of introducing early childhood care and education under NEP 2020? নতুন শিক্ষানীতি 2020 আধাৰত আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ECCE বুলি এটা পলিচি অনা হৈছে। ইয়াৰ প্ৰমুখ গ'লটো কি? টু ইণ্ট্ৰডিউচ কম্পিটিটিভ এক্সামছ অনলি আৰ্লি, টু ডেভেলপ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি, to ensure language proficiency by grade 1, to delay primary education by 2 years? শুদ্ধ উত্তৰ হ'ব to develop foundational literacy and numeracy. Next,
The NEP 2020 recommends setting up which body to standardize Indian Sign Language ISL across the country. নতুন শিক্ষা নীতিয়ে ইণ্ডিয়ান চাইন লেংগুৱেজ ভাৰতীয় যিটো যে চাইন লেংগুৱেজ য'ত মানুহে আকাৰে ইংগিতে ফেচিয়েল এক্সপ্ৰেশ্যনৰ দ্বাৰা কথা পাতে সেইটোক চাইন লেংগুৱেজ গতিকে সেই চাইন লেংগুৱেজটো গোটেই ভাৰতবৰ্ষত ব্যৱহাৰ কৰাৰ কথা কৈছে যাতে যিসকল ষ্টুডেণ্টে কথা ক'ব নোৱাৰে বা তেওঁলোকৰ কিবা ডিফিকাল্টি আছে মানে তাতো যাতে তেওঁলোকৰ বাধা নাহে শিক্ষাত সেইটো কাক দায়িত্ব দিয়া হৈছে যে এই বডিয়ে সেইটো কৰিব চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট নেশ্যনেল লেংগুৱেজ চেণ্টাৰ ইনষ্টিটিউট অফ স্পেচিয়েল এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব Indian Sign Language Institute. Next, NEP 2020 proposes to transform the assessment process by shifting towards which approach? নতুন শিক্ষা নীতি 2020 এই কথাটো প্ৰপ'জ কৰিছে যে এছেছমেণ্ট প্ৰচেছটো কমপ্লিটলি ট্ৰান্সফৰ্ম কৰিব লাগে আৰু তাৰ ঠাইত কি কৰিব লাগে memorization based exams continuous and formative assessment single high stakes exams practical only assessments শুদ্ধ উত্তৰ continuous and formative assessment এটো ডাঙৰ প্ৰবলেম হৈ আছে মানে এটো কৰাৰ কথা কৈছে next under NEP 2020 which type of board exams are recommended to reduce student stress নতুন শিক্ষা নীতি 2020 ৰ মতে board examত যাতে ষ্টুডেণ্টৰ ষ্ট্ৰেছটো কম হয় তাৰ বাবে কি কাৰ্য কৰা হৈছে only subjective exams high stakes exams in core subjects modular board exams offered twice a year practical exams only শুদ্ধ উত্তৰটো হ'ব modular board exams offered twice a year next which organization will replace the existing national testing agency for conducting university entrance exam as proposed in NEP 2020 বৰ্তমানৰ নেশ্যনেল টেষ্টিং এজেঞ্চি তাৰ স্থানত ইউনিভাৰ্চিটি এণ্ট্ৰেন্স এক্সাম পাতিবলৈ নতুন শিক্ষা নীতিয়ে এটা নতুন সংগঠনৰ কথা কৈছে বা এজেঞ্চিৰ কথা কৈছে সেইটো কি ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া ইণ্ডিয়ান হায়াৰ এডুকেশ্যন কমিশ্যন দ্য নেশ্যনেল টেষ্টিং এজেঞ্চি ৰিমেইনছ আনচেঞ্জ শুদ্ধ উত্তৰটো হ'ব দ্য নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে থাকিব এইটো চেঞ্জ নহয় নেক্সট NEP 2020 মতে ই কেনে ধৰণৰ স্কিলক ষ্টুডেণ্টৰ মাজত ইনষ্টিল কৰিবলৈ চেষ্টা কৰিছে যাতে ৰিয়েল ৱৰ্ল্ড প্ৰব্লেম লগত যুঁজিব পাৰে মেমৰাইজেশ্যন স্কিলছ ছফ্ট এণ্ড লাইফ স্কিলছ অনলি টেকনিকেল স্কিলছ অনলি ফিজিকেল স্কিলছ শুদ্ধ উত্তৰ ছফ্ট এণ্ড লাইফ স্কিলছ নেক্সট প্ৰশ্ন what is one of the aims of the gender inclusion fund gender inclusion fund নতুন শিক্ষা নীতিয়ে প্ৰপ'জ কৰিছে ইয়াৰ প্ৰমুখ গ'লটো কি এইমটো কি to promote more male teachers to ensure equal opportunities for women and transgender students to fund technical education programs to support rural school buildings only শুদ্ধ উত্তৰ হ'ব to ensure equal opportunities for women and transgender students Next, which digital platform has NEP 2020 emphasized to enhance online learning and digital resources? নতুন শিক্ষা নীতি 2020 তলৰ কোনটো অনলাইন লাৰ্ণিং আৰু ডিজিটেল ৰিচোৰ্চক গুৰুত্ব দিছে দীক্ষা ডিজিটেল ইণ্ডিয়া ই-বিদ্যা পৰ্টেল ভাৰত নেট শুদ্ধ উত্তৰ হ'ব দীক্ষা DIKSHA Next, NEP 2020 suggests merging the regulatory bodies AICTE and UGC under which umbrella organization নতুন শিক্ষা নীতিয়ে দুটা ৰেগুলেটৰী বডি AICTE আৰু UGCক একেলগে মাৰ্জ কৰিব বিচাৰিছে আৰু সেই একেলগে মাৰ্জ কৰাৰ নামটো কি হ'ব হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ নে ইণ্ডিয়ান ইনষ্টিটিউট অফ এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া HECI নেক্সট প্ৰশ্ন What is the role of the proposed National Educational Technology Forum NETF as per NEP 2020? নতুন শিক্ষা নীতিৰ মতে National Educational Technology Forum NETF ৰ ভূমিকা কি হ'ব
to create new educational games, to provide a platform for sharing ideas on educational technology, to standardize the curriculum across schools, to conduct teacher assessments, to provide a platform for sharing ideas on educational technology. Next, the NEP 2020 envisions flexibility in curriculum, allowing students to choose subjects across streams. What is this approach called? নতুন শিক্ষানীতি 2020 কাৰিকুলামত ফ্লেক্সিবিলিটি অনাৰ কথা কৈছে যাতে ষ্টুডেণ্টে নিজৰ মতে ছাবজেক্ট আৰু ষ্ট্ৰীম চুজ কৰিব পাৰে গতিকে ইয়াক কি বুলি কোৱা হৈছে এই পন্থাক ফ্লেক্সিবল চিলেবাছ চিষ্টেম মাল্টিডিসিপ্লিনাৰী কাৰিকুলাম ষ্ট্ৰীমলাইন কাৰিকুলাম ডুৱেল এনৰলমেণ্ট প্ৰগ্ৰেম উত্তৰ হ'ব মাল্টিডিসিপ্লিনাৰী কাৰিকুলাম Next, which language policy does NEP 2020 support to encourage multilingualism? তলৰ কোনটো ভাষা নীতিয়ে নতুন শিক্ষা নীতিত বা নতুন শিক্ষা নীতিয়ে নিজেই মাল্টিলিংগুৱেলিজমক সাপোৰ্ট কৰিছে টু ল্যাঙ্গুৱেজ ফৰ্মুলা সিঙ্গল ল্যাঙ্গুৱেজ ফৰ্মুলা থ্ৰী ল্যাঙ্গুৱেজ ফৰ্মুলা মাদাৰ টাং অনলি ফৰ্মুলা উত্তৰ থ্ৰী ল্যাঙ্গুৱেজ ফৰ্মুলা Next, under NEP 2020, which level of education is no longer mandatory for teachers in schools and higher education? নতুন শিক্ষা নীতি 2020 মতে তলৰ কোনটো শিক্ষা আৰু প্ৰয়োজন নহয় বাধ্যতামূলক নহয় স্কুলৰ শিক্ষকৰ কাৰণে আৰু হায়াৰ এডুকেশ্যন বাবে PhD BEd ডিপ্লোমা এমফিল আৰু এটা নাইকিয়া হৈ গ'ল Which new system of higher education is introduced under NEP 2020 for students who want to discontinue and later resume their studies? কি নতুন পন্থা উচ্চ শিক্ষাত অনা হৈছে যাতে মানে যেটো নতুন শিক্ষা নীতিয়ে গ্ৰহণ কৰিছে য'ত ষ্টুডেণ্টে যদিও ডিসকন্টিনিউ কৰিব বিচাৰিছে পঢ়া পিছত কিন্তু যদি মন যায় পুনৰ পঢ়িবলৈ পাৰিব তাক কি বুলি কোৱা যাব বা কয় Fixed schedule, open and flexible schedule, academic bank of credits, deferred graduation. तो याक कोआ हबो academic bank of credits. Next प्रश्न under NEP 2020, what is the primary goal of the National Foundational Literacy and Numeracy Mission? নতুন শিক্ষা নীতিয়ে National Foundational Literacy and Numeracy Mission আনিছে ইয়াৰ প্ৰাথমিক লক্ষ্যটো কি হ'ব to focus on adult education to establish literacy among adults to ensure all children attain basic literacy and numeracy by grade 3 and to introduce competitive exams at grade 3 Uttawuttar to ensure all children attain basic literacy and numeracy by grade 3 Next prashna what is the proposed teaching approach for younger students in NEP 2020 to avoid rote learning নতুন শিক্ষা নীতিয়ে যাতে মুখস্থ বিদ্যাত বেছি গুৰুত্ব নিদি ছাত্ৰ ছাত্ৰীয়ে বা young মাইনে যাতে শিক্ষাক এটা বেলেগ ধৰণে লয় আৰু এনজয় কৰিব পাৰে আৰু বহুত কথা শিকিব পাৰে তাৰ কাৰণে কি টিচিং এপ্ৰোচ আনিছে ডাইৰেক্ট ইনষ্ট্ৰাকচন ইন্টাৰেক্টিভ লাৰ্নিং উইথ প্ৰজেক্টস অনলি থিওৰিটিকেল লেসন্স এনুৱেল এক্সামস অনলি উত্তৰ ইন্টাৰেক্টিভ লাৰ্নিং উইথ প্ৰজেক্টছৰ দ্বাৰা ইন্টাৰেক্টিভ লাৰ্নিং কৰি Next, according to NEP 2020, vocational education school should be integrated at which stage to develop practical skill. নতুন শিক্ষা নীতি 2020 মতে ভোকেশনাল শিক্ষাক কিহৰ লগত সংযোগ কৰিব লাগে যাতে প্ৰ্যাকটিক্যাল স্কিলও ডেভেলপ হয় এটো কোনটো ষ্টেজৰ কথা কৈছে হায়াৰ এডুকেশ্যন সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ প্ৰিপাৰেটৰী লেভেল অনলি পোষ্ট গ্ৰেজুৱেশ্যন অনলি উত্তৰ of secondary and middle school levels. Next, who was the chairperson of the NEP 2020 drafting panel? নতুন শিক্ষা নীতি 2020 drafting panelৰ chairman কোন আছিল এটো কিন্তু মনত থবই স্মৃতি ইৰানী ৰমেশ পোখৰিয়াল কৃষ্ণ স্বামী কস্তুৰী ৰংগন কপিল সিব্বল উত্তৰ সি কৃষ্ণ স্বামী কস্তুৰী ৰংগন Next, according to Krishna Swamy Kasturi Rangan, what is the basis for language education in NEP 2020? To draft committee chairman or mote, তেওঁৰ মতে language education or basis to কি হ'ব লাগে imposition of a single language, use of only English as a medium, multilingual flexibility, regional language requirement only. উত্তৰ multilingual flexibility তেওঁ গুৰুত্ব দিছে Next, what did Krishna Swamy Kasturi Rangan clarify regarding language policy in NEP 2020? তো তেওঁ কিছুমান বস্তুত ক্লেৰিফাই কৰিছিলে যেটো মিসকনসেপচন মানুহৰ মাজত বাঢ়ি গৈছিলে হেতু কি আছিল
only Hindi is imposed in schools, English is mandatory at all levels, no language is being imposed, Sanskrit is the medium of instruction, no language is being imposed কাৰণ সকলোৱে নিজৰ মাতৃভাষাত শিক্ষাদান কৰিব পাৰিব What has the University Grants Commission recommended regarding NEP 2020? UGC NEP 2020 key recommendation disil. Implementation without awareness, translation into regional languages, spreading awareness among students and teachers, eliminating language requirements. Hutautor, spreading awareness among students and teachers. Eto teon bisarisil teonloke. What is the primary focus of NEP 2020 as stated by Prime Minister Narendra Modi? Narendra Modi ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ মতে নতুন শিক্ষা নীতি 2020ৰ প্ৰাথমিক ফোকাসটো কি memorization of facts how to think rather than what to think job specific skills only strict disciplinary knowledge শুদ্ধতৰ how to think rather than what to think Next According to Prime Minister Modi, what shift does NEP 2020 emphasize in education? To Prime Minister Modi's mote, Prime Minister Modi's mote, নতুন শিক্ষা নীতি 2020 হি শিক্ষাৰ ক্ষেত্ৰত কি ডাঙৰ চেঞ্জ আনিছে? From critical thinking to rote learning, from skills to knowledge retention, from memorization to critical thinking, from creative skills to subject knowledge, from memorization to critical thinking, শুদ্ধ উত্তৰ হ'ব। Which organization plays a key role in promoting NEP 2020 awareness? নতুন শিক্ষা নীতি 2020ৰ প্ৰমোচনৰ বাবে কোনটো সংগঠনে খুব বেছি ডাঙৰ ভূমিকা লৈছে? Central Board of Secondary Education CBSE, University Grants Commission UGC, National Institute of Open Schooling NIOS, National Council of Educational Research and Training NCERT, শুদ্ধ উত্তৰ হ'ব UGC, University Grants Commission. What does NEP 2020 aim to reduce according to its emphasis on how to think? How to think বুলি এটা কনসেপ্ট নতুন শিক্ষা নীতি আনিছে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি? Dependency on competitive exams, rote learning, creative expression, emphasis on language learning. এয়া আছিল rote learning মুখস্থ বিদ্যা কমাই পেলোৱা In NEP 2020, which approach is encouraged in teaching as opposed to factual memorization? তলৰ কোনটো approach নতুন শিক্ষা নীতি 2020 ফোকাস বেছিকৈ কৰিছে মেমোৰাইজেশ্যনক বাদ দি মানে ফ্যাকচুৱেল মেমোৰাইজেশ্যন খুব বেছি হয় ভাতৰ লেখিয়া মুখস্থ কৰা বিদ্যাটো বেছি আছে হেতু কমাবলৈ emphasis on standardized testing inquiry based learning language focused curriculum only traditional lecturing inquiry based learning গুৰুত্ব দিছে গতিকে ইয়াতে আমি সামৰিছো